Hello everyone, welcome to Academy of Civil Services. I hope তোমালোকে এক্সাম বিলাক দি আছা আৰু যিমানবিলাক এক্সাম হৈ আছে চোৱা অনলাইন যিমানবিলাক ষ্টুডেণ্ট আছা তোমালোকে অনলাইন টেষ্ট বিলাক দি থাকিবা বিকজ টেষ্ট দিলেহে ইম্প্ৰুভমেণ্ট হৈ থাকিব তো আজি আছে তোমাৰ সায়েন্স এণ্ড টেকনলজি পাৰ্ট 1 তো সায়েন্স ফাৰ্ষ্ট যোনটো আমাৰ সায়েন্স এণ্ড টেকনলজি আছে আজি পাৰ্ট 1ত ইয়াতে আমি বেসিক্সৰ কিছুমান কুৱেশ্যন দিছিলোঁ ঠিক আছে তো বেসিক্স ফিজিক্স বেসিক্স কেমিষ্ট্ৰি এণ্ড বেসিক বায়োলজি আৰু গোটেইবিলাক কুৱেশ্যনছ ক'ৰ পৰা আছিলে তোমাৰ NCERT পৰা আছে আৰু তোমাৰ UPSC প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছৰ পৰা আছে আৰু তোমাৰ NCERT বিলাক কভাৰ কৰা আছে যেনেকৈ ক্লাছ 8 ক্লাছ 11 ক্লাছ 10 অ'কে তো NCERT যিমানখিনি ইম্পৰ্টেণ্ট টপিক আছে সেইবিলাক টপিক কিছুমান ইয়াতে ডিৰাইভ কৰি দিয়া হৈছে আৰু সেই কুৱেশ্যনবিলাকৰ কিছুমান তোমালোকে আণ্ডাৰষ্টেণ্ড কৰিব পাৰিলে আৰু কুৱেশ্যনবিলাক যদি ভালকৈ কাৰেক্ট কৰিব পৰা তেনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ APSCত সুধিব অ'কে তো আজি ফাৰ্ষ্ট সায়েন্স এণ্ড টেকনলজি পাৰ্ট 1 আই হোপ আৰু চোৱা তোমালোকে টেষ্টবিলাক দিবা অনলাইন যিমানবিলাক ষ্টুডেণ্ট আছে অফলাইন হয় অফলাইন কেইটাতো দিয়ে আছে গমেই পাই আছো আৰু অনলাইন যিমানবিলাক ষ্টুডেণ্ট আছে অনলাইনবিলাকো তোমালোকে টেষ্টবিলাক এটেম্প কৰিবা পৰ্টেলত আমাৰ 4টা বজাত টেষ্ট অপেন হৈ যায় এভৰিডে বেচিছত তো 4টা বজাত তোমালোকে টেষ্ট দিব পাৰিবা আৰু কেতিয়াবা 4টা বজাত মিছ হৈ গ'লেও তোমালোকৰ তাতে এক্টিভ হৈ থাকে তোমালোকে যেতিয়া মন যায় এনি টাইম এনিৱেৰ তোমালোকে টেষ্ট দিব পাৰিবা অনলাইনৰ ক্ষেত্ৰত ঠিক আছে তো সায়েন্স এণ্ড টেকনলজি পাৰ্ট 1 ষ্টাৰ্ট কৰিছো তো ফাৰ্ষ্ট ষ্টেটমেণ্ট কুৱেশ্যন নম্বৰ 1 Number one question: the surface of the lake is frozen in severe winter, but the water at its bottom is still liquid. What is the reason? তো কৈছে যে য'ত তোমাৰ লেক থাকে ঠিক আছে তো তোমাৰ যেতিয়া উইণ্টাৰ থাকে উইণ্টাৰ লেকৰ ওপৰৰ ছাৰ্ফেচ এৰিয়াখিনি থেকে ঠাণ্ডা ফ্ৰজেন হৈ থাকে বাট তলত যিখিনি ৱাটাৰ থাকে বটমত সেইখিনি ষ্টিল লিকুইড হৈ থাকে কি হয় ৰিজন এইটো কি হয় কিহৰ ৰিজনৰ কথা সুধিছে এইটো ঠিক আছে অবভিয়াছলি আমাৰ জানো যে ৱাটাৰৰ ডেঞ্চিটি আমাৰ মেক্সিমাম হয় তলৰ ফালে ঠিক আছে ৱাটাৰ কি হয় জেনেৰেলি আমি যদি চাব যাওঁ তোমাৰ কি হয় যেতিয়া ৱাটাৰ ডেন্স হৈ যায় ঠিক আছে তেতিয়া ৱাটাৰবিলাক সিঙ্ক হৈ যায় ৱাটাৰ জেনেৰেলি গেটছ মোৰ ডেন্স এজ ইট গেটছ কোল্ডাৰ এণ্ড দেয়াৰফৰ সিঙ্ক অ'কে দেন যেতিয়া কোল্ড হৈ যায় তেতিয়া 4 ডিগ্ৰী চেলচিয়াছ দেন ৱাটাৰ তোমাৰ কি হয় এক্সপেনশ্যন কৰা ষ্টাৰ্ট হৈ যায় ৱাটাৰ বিগিন এক্সপেণ্ডিং এণ্ড বিকাম লেন্স ডেন্স ঠিক আছে ৱাটাৰবিলাক কি হয় যেতিয়া তোমাৰ কোল্ড হৈ যায় এৰাউণ্ড 4 ডিগ্ৰী চেলচিয়াছ তেতিয়া ৱাটাৰবিলাক এক্সপেণ্ড হয় আৰু তোমাৰ ডেন্সটো কমি যায় ঠিক আছে লেছ ডেন্স হৈ যায় আৰু তাৰ কাৰণে ওপৰৰ পাৰ্টখিনি কি হৈ যায় তোমাৰ ফ্ৰজেন হৈ যায় বা তলত থকা ৱাটাৰবিলাক ষ্টিল কি হৈ থাকে তোমাৰ গৰম হৈ থাকে ৱাৰ্মাৰ হৈ থাকে মিনছ লিকুইড এটা ষ্টেজত থাকে অ'কে তো এইটো যদি চাব যাওঁ অপশ্যন নম্বৰ চি ইজ দ্য কাৰেক্ট এনচাৰ দ্য ডেন্সিটি অফ ৱাটাৰ ইজ মেক্সিমাম এট 4 ডিগ্ৰী চেণ্টিগ্ৰেড নেক্সট কুৱেশ্যন ৱেন এণ্ড বাইটছ যেতিয়া পৰুৱা এটা কামোৰে ঠিক ইনজেক্ট ফৰ্মিক এচিড এইটো এটা ইনফৰমেশ্যন মনত ৰাখি দিবা সুধিব পাৰে যে এণ্টে যেতিয়া তোমাৰ কামোৰে তেতিয়া কি এচিড তেওঁলোকে ৰিলিজ কৰে আমাৰ স্কিনত ফৰ্মিক এচিড ৰিলিজ কৰে ইনটু দ্য স্কিন কজিং পেইন আৰু এইটো পেইন হয় দ্য এফেক্ট অফ এচিড কেন বি নিউট্ৰেলাইজ বাই ৰাবিং কি ৰাব কৰিলে সেই এৰিয়াখিনিত আমি সেই এফেক্টটো আমি নিউট্ৰেলাইজ কৰিব পাৰোঁ yes obviously solution of sodium hydrogen carbonate ঠিক আছে sodium hydrogen carbonate যদি আমি তোমাৰ ৰাবিং কৰোঁ তেতিয়াহ'লে যোনটো ফৰ্মিক এচিডৰ আছে ন সেই ফৰ্মিক এচিডৰ যোনটো তোমাৰ পেইন সেই পেইনটো তোমাৰ কি হৈ যায় নিউট্ৰেলাইজ কৰিব পাৰি ফাৰ্ষ্ট মনত ৰাখিবা যেতিয়া এণ্টে বাইট কৰে তেতিয়া কি ৰিলিজ কৰে ফৰ্মিক এচিড ৰিলিজ কৰে আৰু সেই পেইনটোৰ পৰা সকাহ পাবলৈ হ'লে সেই এৰিয়াখিনিত আমি কি ৰাব কৰিব লাগে সলিউশ্যন ৰাব কৰিব লাগে sodium hydrogen carbonate এনচাৰ ইজ এ নেক্সট উইথ ৰেফাৰেঞ্চ টু এচিড এণ্ড বেছ নেক্সট কুৱেশ্যন সুধিছে উইথ ৰেফাৰেঞ্চ টু এচিড আৰু বেছৰ ওপৰত কুৱেশ্যন সুধিছে ঠিক আছে তো এচিড আৰ চ'ৰ হুৱেৰ এজ বেটাৰ টেষ্ট বিটাৰ অ'কে নেক্সট কুৱেশ্যন কি সুধিছে যে এচিড আৰ চ'ৰ বুলি কৈছে অ'কে আৰু তোমাৰ যোনটো কৈছে যে বেচেছ আৰ টেষ্ট বিটাৰ তো এচিড চ'ৰ বেটাৰ টেষ্ট বিটাৰ বুলি কৈছে বাট একচুৱেলি এইটো হয় জানো অ'কে একচুৱেলি এইটো হয় জানো তো কি হয় এচিড আৰ চ'ৰ হুৱেৰ এজ বেচেছ আৰ বিটাৰ একচুৱেলি এইটো কাৰেক্ট ষ্টেটমেণ্ট ঠিক আছে এচিড চ'ৰ হয় হুৱেৰেজ তোমাৰ বেছৰ যোনটো টেষ্ট সেইটো তোমাৰ বিটাৰ হয় অ'কে বছ এণ্ড এচিডত কি থাকে ছাবষ্টেঞ্চ তোমাৰ হাইড্ৰজেন আয়ন থাকে অ'কে আৰু সেই হাইড্ৰজেন আয়নৰ থকাৰ কাৰণে হাইড্ৰক্সাইড আয়ন তেওঁলোকে ফৰ্ম কৰে তো এচিডিক ফুড ইজ মোৰ হাইড্ৰজেন আয়ন বেছি থাকে তোমাৰ এচিডিক তোমাৰ যিমানবিলাক এচিডিক ফুড আছে ন তাতে হাইড্ৰজেন আয়ন বেছি থাকে আৰু সেই হাইড্ৰজেন আয়নে কি ট্ৰিগাৰ কৰে চৌৰ টেষ্ট ৰেচেপ্টৰ যোনটো আছে ন চৌৰ টেষ্টটো তোমাৰ ট্ৰিগাৰ কৰে আৰু বেছত তোমাৰ কি হয় বেছবিলাকত খাৰত কি হয় তোমাৰ বিটাৰ টেষ্ট হয় আৰু বেছ তোমাৰ বেছতো কি থাকে তোমাৰ হাইড্ৰজেন আয়ন একচেপ্ট কৰে বা যেতিয়া বেছ তোমাৰ ডিজলভ হৈ যায় ৱাটাৰৰ ক্ষেত্ৰত ঠিক আছে তেওঁলোকে বেলেঞ্চ মেইনটেইন কৰে হাইড্ৰজেন আয়ন এণ্ড হাইড্ৰক্সাইড আয়নৰ লগত চিফ্ট হৈ যায় অ'কে তো হাইড্ৰক্সাইড আয়নে পিছত ডমিনেট কৰে সেইটো কাৰণে আমি বিটাৰ টেষ্ট পাওঁ অ'কে আৰু এচিডত কোনটো এচিডত কি হয় মেইনলি তোমাৰ আৰু এচিডত কি থাকে যিমান এচিডিক ফুড আছে সিমান হাইড্ৰজেন আয়ন বেছিকৈ এভেইলেবল থাকে আৰু চ'ৰ টেষ্টটো তেওঁলোকে ট্ৰিগাৰ কৰে তো ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট
acid sense blue litmus to red whether base sense red litmus into blue এটোটো আমি আগতে কৰিছিলো ঠিক আছে এটো সৰুতে আমি পৰীক্ষাও কৰিছিলো লিটমাছৰ লগত স্কুলবিলাকত তো এটো ক্লাছ 8 এনসিটি পৰা দি আছে এনসিটি 8 লাইন আছে যে এসিড চেঞ্জ ব্লু লিটমাছ টু ৰেড ইয়েস আৰু বেসিস চেঞ্জ ৰেড লিটমাছ টু ব্লু এটো স্টেটমেন্টটো কারেক্ট বাট ইয়াতে সুধিছে তোমাৰ কোনটো ইনকারেক্ট স্টেটমেন্ট তোমালোকে জোটা জোটে জানা বাট ইয়াতে সুধিছে ইনকারেক্ট সেইকাৰণে ৰং হৈ যাব পাৰে তো এনসার ইজ ডি নাইদাৰ ওয়ান নট টু বিকজ দুটাই ইনকারেক্ট নহয় দুটাই কারেক্ট হয় নেক্সট কমনলি ইউজ মেইনলি ইয়াতে কি পাইছা তোমালোকৰ ফেভাৰিট আই গল নেক্সট লিপষ্টিক লিপষ্টিকত কি পায় লিপষ্টিকত কি থাকে লিড ইয়েস অবভিয়াসলি লিপষ্টিকত কি থাকে তোমাৰ লিড থাকে এটা সুধিছে কমনলি ইউজ মেটেৰিয়েল আৰু ইয়াতে কোনটো কন্ট্ৰভাৰ্চিয়েল কেমিকেল আমি ইউজ কৰা হয় লিপষ্টিকত কি থাকে লিড থাকে চোৱা যিমানে লিপষ্টিক দেখিবা সিমান তোমালোকে লিপছত কি লগাই আছে লিড লগাই আছে সফট ড্ৰিংকস সফট ড্ৰিংকছত কি থাকে তোমাৰ ব্ৰমিনেটেড ভেজিটেবল অইলছ ইয়েস সফট ড্ৰিংকছত কি থাকে তোমাৰ ব্ৰমিনেটেড ভেজিটেবলছ অইলছ বিলাক তাতে এড কৰা হয় ঠিক আছে যাতে তোমাৰ ফ্লেভাৰটো মেইনটেইন হৈ থাকে সোডা আৰু সফট ড্ৰিংকছৰ ক্ষেত্ৰত আৰু এইটো একচুয়ালি তোমাৰ বেন কৰা আছে জাপান ইউৰোপ এইবিলাক ক্ষেত্ৰত এইটো তোমাৰ বেন কৰা হৈছে আৰু যটো লিড ইউজ কৰে ন লিপছত সেইটো কসমেটিক্সত সেইটো তোমাৰ বহুতখিনি বস্তু বেয়া আই শ্বেডো ব্লাছেছ তোমাৰ পাউডাৰ শ্যাম্পুজ সেইবিলাকত লিড ইউজ কৰা হয় বাট এইটো অলপমান হাৰ্মফুল হয় ওকে নেক্সট কি আছে ইয়াতে চাইনিজ ফাষ্টফুড বিলাকত কি দিয়া হয় একচুয়ালি এটা তোমাৰ আছে কম্পোনেন্ট যেটা তোমাৰ কোৱা হয় মনোসোডিয়াম গ্লুটামেট ঠিক আছে এমএসজি বুলিও কমনলি কোৱা হয় মনোসোডিয়াম গ্লুটামেট ঠিক আছে আৰু এইটো ইউজ কৰা হয় তোমাৰ ক'ত যোনবিলাক ফাষ্টফুড আছে ন সেইবিলাকত ফাষ্টফুড বিলাকত ইউজ কৰা হয় এইটো তো ইয়াৰে গোটেই কেইটাই তোমালোকৰ কাৰেক্ট ঠিক আছে এনসার ইজ ডি 1 2 3 Next, galvanization is a process of depositing a layer of zinc on iron. Next, first statement, question number 5. Question number 5 what কি কৈছে যে galvanization is a process of depositing a layer of zinc on iron. Yes, galvanization এইটো হৰ process যেটো তোমাৰ জিংকৰ ওপৰত আইৰনৰ লেয়াৰ এটা ফৰ্ম কৰিব crystallization is a process of solidification crystallization process of solidification of chemical solution into solid organic structure yes etu correct galvanization is a physical sense whereas crystallization is a chemical sense statement 3 to incorrect because দুটা crystallization and galvanization দুটাই হল তোমার physical sense ঠিক আছে দুটাই physical form of sense হয় not the chemical sense তো third number statement to wrong তো answer হবে ইয়াতে a 1 and 2 only next question which of the following are the possible application of coal tar ঠিক আছে কোল তার যোনটো আছে না আমাৰ কোল তাৰৰ তোমাৰ পসিবল এপ্লিকেশন ক'ত ক'ত কোল তার ইউজ কৰা হয় সেইটো হৈছে কোল তার হয় তোমাৰ বাই প্ৰডাক্ট অফ বিটুমিনাছ কোল জানো না মই কয়লা ঠিক আছে কয়লাৰ বাই প্ৰডাক্ট যোনটো আছে ন তোমাৰ তাক সেইটোকে কোৱা হয় কোল তার মেইনলি তোমাৰ বিটুমিনাছ ওকে তো কোল বিভিন্ন চাৰিটা টাইপৰ আছে এন্থ্ৰাসাইট বিটুমিনাছ লিড ইগনাইট ওকে তো যোনটো আমাৰ বিটুমিনাছ কোলৰ যোনটো বাই প্ৰডাক্ট আছে সেইটোকে আমি ব্ল্যাক কোল অর কোল তার বুলি কোৱা হয় ঠিক আছে আৰু সেই কোল তার বিভিন্ন ধৰণৰ আমি ইউজ কৰিব পাৰো যেনেকে তোমাৰ নেপথালিক বলছ আমি প্ৰস্তুত কৰাত ইউজ কৰো কোল তার স্কিন ট্ৰিটমেন্টৰ ক্ষেত্ৰত আমি কোল তার ইউজ কৰো ঠিক আছে স্কিন ট্ৰিটমেন্টৰ ক্ষেত্ৰত যেনেকে ক্ৰ্যাকিং স্কিন সোয়েলিং হৈ থাকিলে ইচিং হৈ থাকে ইনফ্লামেশন হলে এইবিলাক কন্ডিশন আমি এইবিলাক ট্ৰিটমেন্ট কৰো ওকে পারফিউম ম্যানুফ্যাকচারিংৰ ক্ষেত্ৰতো আমি কোল তার মেইনলি ইউজ কৰো আৰু তোমাৰ ৰাবাৰ ৰিক্লেমৰ ক্ষেত্ৰতো আমি কোল তার ইউজ কৰো তো ইয়াৰে এনসার গোটেই কেইটা হ'ব এনসার ইজ ডি ঠিক আছে এনসার ইজ ডি 1 2 3 4 all of type of next question number 7 next আহিলে তোমাৰ okay এটো চালো next question number 6 okay next আমি question number 7 question number 7 কি কথা হৈছে এস্পাৰ্টেম ঠিক আছে এস্পাৰ্টেম নামটো শুনিছা চাগে এস্পাৰ্টেম এটো কি হয় এটা আৰ্টিফিশিয়াল সুইটনাৰ হয় ঠিক আছে এস্পাৰ্টেম এটা আৰ্টিফিশিয়াল সুইটনাৰ হয় ওকে সোল্ড ইন দা মার্কেট ইট কনসিস্ট অফ এমিনো এসিড কি থাকে ইয়াতে এমিনো এসিড থাকে তো এস্পাৰ্টেম এটা হয় আৰ্টিফিশিয়াল সুইটনাৰ মনত ৰাখিবা নিউজতো আছিলে এটো কেতিয়াবা সুধি দিব পাৰে যে হোৱাট ইজ এস্পাৰ্টেম এস্পাৰ্টেম হল এটা আৰ্টিফিশিয়াল সুইটনাৰ যে খাদ্য বস্তুবিলাক এক্সট্ৰা সুইট দিয়াৰ কাৰণে এটো কৰা হয় ইট কনসিস্ট অফ এমিনো এসিড এন্ড প্রভাইড ক্যালোরি লাইক আদার এমিনো এসিড yet it is used as a low calorie sweetening agent in food item কিয়ৰ কাৰণে ইউজ কৰা হয় এটো ঠিক আছে আমি চালো যে এস্পাৰ্টেম ইজ এ সেভাৰেল টাইমছ সুইটাৰ দেন যটো নৰ্মেল সুগাৰ আছে তাতকে বেছিকে সুইট হয় ওকে আৰু সেই ফুড আইটেম যিমান বিলাকত আছে ন এই এস্পাৰ্টেম দিয়াৰ লগে লগে গোটেইখিনি আইটেম সুইট হৈ যায় আমি বেলেগ নৰ্মেল সুইট ইউজ কৰিব নালাগে সেইকাৰণে আজিকালি কি কৰা হয় যিমান বিলাক তোমাৰ সুগাৰী প্ৰডাক্ট আছে বা ড্ৰিংকস আছে তাতে লিখা থাকে আৰ্টিফিশিয়াল সুইটনাৰ এস্পাৰ্টেম লিখা লাগিব তো এস্পাৰ্টেম হলে এটা আৰ্টিফিশিয়াল সুইটনাৰ তো আমি সেইটো বস্তু এটা বেছিকে মিঠা কৰাৰ কাৰণে আমি একচুয়ালি এইটো বস্তু ইউজ কৰো তো এনসার হ'ব ইয়াতে একচুয়ালি ডি aspartame is a several times sweeter than table sugar hence food item made in small quantity of aspartame yield fewer calorie on oxidation quality কম হৈ যায় but aspartame বহুতখিনি বেছি মিঠা হৈ যায় sweet হৈ যায় aspartame
Next, question number 8. Which of the following statement about the correct about the compressed natural gas? ঠিক আছে, CNG, আমি নাম শুনিছো CNG, আৰু এটা ডিটেইল সলিউশন মই ইয়াতে তোমালোকক দি দিছো। ডিটেইল সলিউশন তোমালোকৰ ক'ত আছে, এক্সপ্লেনেশ্যন PDF ত পাই যাবা। তো আমাৰ হোৱাটছএপ গ্ৰুপ আছে ডেডিকেটেড, তো তোমালোকে হোৱাটছএপ গ্ৰুপ জইন কৰি ল'বা। তাতে এভৰি বেচিছত তুমি 4টা বজাত টেষ্ট দিব পাৰিবা অনলাইনত, আৰু তোমালোকে ক্লাছ সৰি কুৱেশ্যনৰ বুকলেটো PDF হিচাপে পাবা, আৰু এনসাৰ বুকলেটো পাই যাবা। Next, question number 8. Compressed natural gas CNG. Compressed natural gas primary এটা ক্লিন এনার্জি সোর্স হয় ফর ন্যাচারাল গ্যাস। মেইনলি আমি কম্প্রেস মিথেন হিসাবত আমি পাওঁ, যোনটো ষ্ট'ৰ কৰিব পাৰোঁ হাই প্ৰেছাৰ while maintaining the gases from the transport or storage. ওকে, আৰু এইটো তোমাৰ ক্লিয়াৰ হয়, অডৰলেছ হয়, আৰু নন কৰচিভ গেছ হয়, কম্প্ৰেছড নেচাৰেল গেছ। তো ফাৰ্ষ্ট ষ্টেটমেণ্ট 1, ইট ইজ stored in a liquid state in high pressure storage cylinder. এইটো ষ্টেটমেণ্ট ইজ ৰং। ঠিক আছে, এইটো ষ্টেটমেণ্ট ইজ ৰং বিকজ এইটো লিকুইড ষ্টেজত নহয়, তোমাৰ গেছিয়াছ ষ্টেজত, গেছত ষ্টেজতহে থাকে কম্প্ৰেছড নেচাৰেল গেছ। ঠিক আছে, CNG is produced by compressing natural gas to less than 1% of its volume. আৰু CNG কেতিয়া ষ্ট'ৰ কৰা হয়, তোমাৰ গেছিয়াছ ষ্টেটত ষ্ট'ৰ কৰা হয়, হাই প্ৰেছাৰ ষ্টোৰেজ চিলিণ্ডাৰ, নট আ লিকুইড stage. First is wrong. The burning of CNG produces gases containing carbon nanoparticle. Yes, যেটা বার্ন করে যেটা কার্বন ন্যানোপার্টিকেল রিলিজ করা হয়। Statement number 3, it is used for manufacturing of chemicals and fertilizers. Yes, chemical and fertilizer use করার ক্ষেত্রে এটো ইউজ করা হয়। তো 2 and 3 is the correct answer. ঠিক আছে, answer is C. এটা তোমার লিকুইড নহয়, তোমার গ্যাসিয়াস হয়। What is the role of ultraviolet radiation in the water purification system? আজিকালিতো সকলোতে water purification systemত কি হয়, এইবিলাকে ইউজ কৰা হয়। ঠিক আছে, আৰু মিন্স কি এইবিলাক আৰু এইবিলাক যি আছে এডভাৰটাইজমেণ্ট দি থাকে যে তোমাৰ একুৱাগাৰ্ড, সেইবিলাকত কি কৰা হয়, আল্ট্ৰাভায়োলেট ৰে ইউজ কৰা হয় water purification চিষ্টেমত। It inactive kills harmful microorganism in water. Yes, obviously. It removes all the undesirable odor from the water. Yes, এইটো কাৰেক্ট হয়। ওকে, এইটো কাৰেক্ট হয়। তোমাৰ নেক্সট তোমাৰ আহিলে, okay, next one, it quickens the sedimentation of the solid particle, removes turbidity, and improve the clarity of water. It two statement all of man tomar wrong hoy. Okay, so ultraviolet water purification the effective purification hoy tomar, ঠিক আছে, আৰু এইটো তোমাৰ harmful pathogen যিমান বিলাক water আছে সেইবিলাকক destroy কৰে, illness causing microorganism বিলাকক কি কৰে, তেওঁলোকক destroy কৰি দিয়ে, যোনটো তোমাৰ ultraviolet ray আছে। ঠিক আছে, ultraviolet ray ইউজ কৰা হয়। ওকে, সেইটো কাৰণে so it quickens the sedimentation of solid particle, remove turbidity, and improve the clarity of water. এইটো ষ্টেটমেণ্ট জেনেৰেলি ৰং হয়। ঠিক আছে, তো যোনটো ফাৰ্ষ্ট ষ্টেটমেণ্ট আছিলে এইটো তোমালোকৰ কাৰেক্ট হয়, বিকজ এইটো তোমাৰ যিবোৰ হাৰ্মফুল মাইক্ৰ' অৰ্গেনিজম আছে সেইবিলাকৰ কাৰণে আল্ট্ৰাভায়োলেট ৰে ইউজ কৰা হয়। ফাৰ্ষ্ট ষ্টেটমেণ্ট ইজ কাৰেক্ট। এইটো ষ্টেটমেণ্টটো অলপমান ৰং হয় দেই। অৰ্ডাৰ যোনটো আছে ন, অৰ্ডাৰ কিছু চোৱা চেণ্ট যোনটো আছে ন, চেণ্টক আল্ট্ৰাভায়োলেট ৰে তোমাৰ কি কৰিব নোৱাৰে, ব্ৰেক ডাউন কৰিব নোৱাৰে। একচুৱেলি এইটো ৰং হ'ল মোৰ। যোনটো তোমাৰ চেণ্ট আছে ন, অৰ্ডাৰ মিনছ কি চেণ্ট, যোনটো আনডিজাইৰেবল অৰ্ডাৰ আছে সেইটো তোমাৰ আল্ট্ৰাভায়োলেট ৰে একচুৱেলি ব্ৰেক ডাউন কৰিব নোৱাৰে। আল্ট্ৰাভায়োলেট ৰে একচুৱেলি তোমাৰ কি হয়, যোনটো মাইক্ৰ' অৰ্গেনিজম বিলাক থাকে, বিষাক্ত বেক্টেৰিয়া, সেইবিলাকক সেই তোমাৰ কিল কৰে, পেথোজেন্স বিলাকক কিল কৰি আমাক পানীটো পিউৰিফাই কৰি দিয়ে। আল্ট্ৰাভায়োলেট ৰে হ'ল সেইটো কাম। ঠিক আছে, বাট এইটো অৰ্ডাৰটো চেণ্টটো গুচাব নোৱাৰে, ব্ৰেকডাউন কৰিব নোৱাৰে। ফাৰ্ষ্ট ষ্টেটমেণ্ট ইজ কাৰেক্ট। ঠিক আছে, ছেকেণ্ড ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট, আৰু থাৰ্ড ষ্টেটমেণ্ট যোনটো আছে সেইটো তোমাৰ ইনকাৰেক্ট, বিকজ চেডিমেন্টেশ্যন সলিড পাৰ্টিকেল ৰিমুভ দ্য টাৰ্বিডি, ইম্প্ৰুভ দ্য ক্লেৰিটি অফ ৱাটাৰ, সেইটো নহয়। নৰ্মেল যোনটো তোমাৰ ফিল্টাৰ আছে সেইটোৰ ক্ষেত্ৰতে হয়। ত' এনচাৰ ইজ এ ওৱান অনলি। নেক্সট কুৱেশ্যন নম্বৰ 10। কুৱেশ্যন নম্বৰ 10, গল্ডস্মিথ যিমানবিলাক সোণাৰীবিলাক আছে ন, সোণাৰীবিলাকে কি কৰে, তোমাৰ এই যেতিয়া তোমাৰ মেটেলবিলাক তোমাৰ যিমানবিলাক গ'ল্ড আৰু চিলভাৰ তোমাক কাম কৰিব, আৰু ফ্লেমটো চাবচোন একদম এটা একদম আগফালে জোঙা একদম যোনটো ফ্লেম থাকে ন, সেই ফ্লেমটো ইউজ কৰে তেওঁলোকে। মাজৰ ফ্লেমখিনি ইউজ নকৰে, একদম ফ্ৰণ্টৰ ফ্লেমখিনি তেওঁলোকে ইউজ কৰে। তো কিয় ইউজ কৰে সেইটো কথা সুধিছে, যে ফৰ হুইচ অফ দ্য ফলোইং ৰিজন ডু দে ইউজ দ্য আউটাৰ মোষ্ট জোন অফ দ্য ফ্লেম, ফ্লেমৰ যোনটো আউটাৰ মোষ্ট লেয়াৰ ন, সেইটো তেওঁলোকে কিয় ইউজ কৰে, গল্ডস্মিথ অৰ্থাৎ সোণাৰীসকলে। ঠিক আছে, কিয় ইউজ কৰে, বিকজ যোনটো আউটাৰ মোষ্ট লেয়াৰ থাকে সেইটো সকলোতকৈ হটেষ্ট লেয়াৰ থাকে। ইট ইজ দ্য হটেষ্ট পাৰ্ট প্ৰভাইডিং দ্য মোষ্ট হিট। তো এনচাৰ ইজ এ। Question number 11, artificial satellite. Okay, question number 11, artificial satellite orbiting around the earth does not fall down. যোনটো আৰ্টিফিচিয়েল চেটেলাইট আছে সেইটো তোমাৰ আৰ্থত তোমাৰ ফল হৈ নাযায়, বাট সেইটো তোমাৰ কি হয়, তোমাৰ দিছ ইজ চ' বিকজ অফ এট্ৰাকশ্যন অফ দ্য আৰ্থৰ এট্ৰাকশ্যনৰ কাৰণে। অ'কে, তো কিয় হয়, ইয়াতে ষ্টেটমেণ্ট কেইটামান দিয়া আছে, কোনটো ষ্টেটমেণ্ট ইজ কাৰেক্ট। কিয় হয় এইটো, য়েছ অবভিয়াছলি চেটেলাইট ডট ফল দ্য ডাউন দ্য স্কাই বিকজ দে আৰ অৰবিটিং দ্য আৰ্থত অৰবিট কৰি থাকে, কাৰণ তেওঁলোকে ডাইৰেক্টলি ফল হৈ নাযায়। ইভেন ৱেন দ্য চেটেলাইট আৰ থাউজেণ্ড অফ মাইল এৱে, আৰ্থছ গ্ৰেভিটি ষ্টিল এট্ৰাক্টছ দেম। আৰু গ্ৰেভিটি ইজ এ combined with the satellite momentum from its launch into the space, and cause the
satellite go into the orbit above the earth instead of falling back down to the ground ঠিক আছে answer is D because it will provide necessary acceleration দিয়ে মোশনটোৰ ক্ষেত্ৰত সেইকাৰণে স্যাটেলাইটটো fall down হৈ না যায় answer is D next question number 12 with reference to reaction of metal with different medium যদি আমি metal reaction কৰো তেনে কেনেকুৱা টাইপৰ reaction হয় ঠিক আছে তো ফার্স্ট স্টেটমেন্ট মেটেলস অন রিঅ্যাকশন উইথ অক্সিজেন প্রডিউসেস মেটাল অক্সাইড ইয়েস হয় অবভিয়াসলি মেটাল অক্সাইড তোমার প্রডিউস হয় ওকে সেকেন্ড নম্বর স্টেটমেন্ট অল মেটেল রিঅ্যাক্ট উইথ ওয়াটার টু প্রডিউস হাইড্রোজেন নো এটো স্টেটমেন্ট রং বিকজ অল মেটেলস তোমার অল মেটেলস সকলে তোমার রিঅ্যাক্ট কৰিলে তোমার ওয়াটার রিঅ্যাক্ট কৰিলে তোমার হাইড্রোজেন প্রডিউস নকৰে সকলোৱে নকৰে ঠিক আছে যেনেকৈ তোমাৰ লিড কপাৰ সিলভাৰ গোল্ড তেওঁলোকে তোমাৰ ৰিঅ্যাক্ট নকৰে উইথ ওয়াটার ঠিক আছে তেওঁলোকে ওয়াটাৰৰ লগত ৰিঅ্যাক্ট নকৰে তো অল মেটেল নহয় ইয়াতে সাম মেটেল হলেহে কারেক্ট আছিল বিকজ গোল্ড লিড কপাৰ এইবিলাকে তেওঁলোকে ৰিয়েক্ট নকৰে ওকে তো ফাৰ্স্ট স্টেটমেন্ট ইজ কারেক্ট সেকেন্ড স্টেটমেন্ট ইজ ৰং আনসার ইজ এ ওয়ান অনলি নেক্সট কোয়েশ্চন নাম্বার 13 তোমার question number 13 sodium and potassium are not kept in open air but immersed in kerosene oil which of the following could be possible reason sodium আৰু potassium যে তোৰ open air নথয় কিয় তাৰ ৰিজন সুধিছে ঠিক আছে কিয় তাৰ কি সুধিছে তোমাৰ ৰিজন সুধিছে তো ৰিজন কি it reacts vigorously in open air due to high reactivity yes open air তো যদি আমি থৈ দিও তেতিয়ালে কি হ'ব কুইকলি ৰিয়েক্ট কৰি দিয়ে এটো কাৰণে আমি open air নথও potassium আৰু sodium ফার্স্ট নম্বৰ আনসার number A is the correct answer next question number 14 next আছে তোমার question number 14 কি উঠিছে কনসিডার দ্য ফলোইং ফেনোমেনা ওকে ইয়াতে কিছুমান ফেনোমেনা নাম কৰিছে যে কোনকিটা অপটিক্যাল ইলিউশন হয় আমি এনসিইআরটিত আগতে সৰুতে পঢ়িছিল যে অপটিক্যাল ইলিউশন মিন্স তোমালোকৰ কি আছিল ঠিক আছে আগতে সৰুতে পঢ়িছা Optical illusion is a visual stimuli that is perceived by the eyes and then comprehended by the brain in a way that it is different from the reality. তো এনেকুৱা দেখা পাওঁ যে আমি এইটো হয় চাগে ৰিয়েলিটিত নহয় অলপমান বেলেগ এটা ইমেজ এটা ক্ৰিয়েট কৰি দিয়ে অপটিক্যাল ইলিউজন তো কি ক্ষেত্ৰত আমি অপটিক্যাল ইলিউজন ইয়াতে দেখা পাওঁ তো সান যেতিয়া তোমাৰ ডাস্ক কৰে তেতিয়া সাইজ অফ দা সান অফ দা ডাস্ক সেইটো এটা আপোনাৰ অপটিক্যাল ইলিউজন হয় ঠিক আছে কুলাৰ অফ দা সান এটা ডাউন যেতিয়া তোমাৰ ডাউন হয় তেতিয়া কুল হৈ যায় তাৰ সানটো সেইটো এটা আমাৰ অপটিক্যাল ইলিউজন হয় ঠিক আছে মুন বিং ভিজিবল এট ডাউন এইটো অপটিক্যাল ইলিউজন নহয় ঠিক আছে তো ফোর্থ নাম্বার স্টেটমেন্ট টুইঙ্কল অফ স্টার্স ইন দা এয়ার স্কাই এটো তোমার অপটিক্যাল ইলিউজন হয় তো आंसर ইজ সি 1 2 and 4 Question number 5 which refers to the pitch and the sound so pitch আৰু sound দুটা বেলেগ হয় pitch কি হয় pitch is the defined as the characteristic of the sound which is used for differentiating between the shrill and the flat sound তো pitch high pitch কেতিয়াবা থাকিব পাৰে বা sound ডাঙৰ নহব পাৰে কিছু low pitch থাকিব পাৰে তোমাৰ sound ডাঙৰ হ'ব পাৰে তো high pitch আৰু low তোমাৰ pitch আৰু sound দুটা বেলেগ হয় ঠিক আছে higher the frequency of the sound wave higher the pitch yes এটো statement is correct ঠিক আছে তোমাৰ যোনটো মানে frequency higher হ'ব wavelength of frequency higher হ'ব higher the frequency of sound wave higher the pitch yes high wave pitch to higher হ'ব lion makes low pitch roar where the birds make a high pitch sound yes lionৰ যোনটো pitch কম থাকে বাট sound বহুত দূৰলৈকে যায় ঠিক আছে বাট বাৰ্ডৰ তোমাৰ pitch বহুত বেছি থাকে বাট sound কমকে হোৱা যায় তো সেকেন্ড নম্বৰ statement is also correct তো answer is তোমাৰ C both 1 and 2 Next question number 16 why is it advised to tie any luggage kept on the roof of a bus with a rope তো যেতিয়া বাস ওপৰত থাকে না বাসৰ ওপৰত তোমাৰ ৰোপৰ লগত কিয় বান্ধি থব দিয়ে ঠিক আছে লাগেজ বিলাক কিয় ওপৰত বাসৰ ওপৰত কিয় ৰোপৰ লগত এটা ৰছীৰ লগত কিয় বান্ধি থব দিয়ে কিয় ৰিজন কিয় সুধিছে ইয়াতে ঠিক আছে ৰিজন কিয় সুধিছে ইয়াতে নেক্সট আহিলে তোমাৰ কোৱেশ্চন নম্বৰ এটো আসলে তোমাৰ 16 ঠিক আছে কোৱেশ্চন নম্বৰ 16 যে বাসৰ ওপৰত যে আমি ৰপ লগত যেতে বান্ধি থৈ দিম কিয় সেইটো ৰিজন সুধিছে অবভিয়াসলি আমি এটা কনসেপ্ট পঢ়িছিলো তোমাৰ মোমেন্ট অফ ইনাৰ্চিয়া নিউটনছ ফাৰ্স্ট ল অফ মোশন ঠিক আছে নিউটনৰ ফাৰ্স্ট ল অফ মোশন কি কৰিছিলে মোমেন্ট অফ ইনাৰ্চিয়া কৰিছিলে ইনাৰ্চিয়া কি ইনাৰ্চিয়া ইজ এ ক্যাৰেক্টাৰিষ্টিক অফ এন অবজেক্ট হুইচ ৰেচিষ্ট দা চেঞ্জ টু দা চেঞ্জ অফ মোশন অফ দা সাবজেক্ট ঠিক আছে যদি দা সাবজেক্টটো চেঞ্জ হয় তেওঁলোকে সেইটো বস্তু চেঞ্জ নহয় ওকে সেইটো আছে তোমাৰ কি মোমেন্ট অফ ইনাৰ্চিয়া ফাৰ্স্ট ল অফ মোশন নিউটন ফাৰ্স্ট ল অফ মোশন ওকে তো যেতিয়া লাগেজটো তোমাৰ টপত থাকিব বাসে তোমাৰ ফ্লেক্সাৰটো লুজ কৰি দিয়া ঠিক আছে আৰু সেইটো কাৰণে আমি লাগেজটো তোমাৰ কি কৰো ওপৰত ৰোফত থৈ দি আমি বান্ধি থৈ দিও যাতে এক্সেলাৰেশনটো মেইনটেইন হৈ থাকে ফৰৱাৰ্ড আৰু ব্যাকৱাৰ্ড ডিৰেকচনত তো आंसर হ'ব ইয়াতে তোমাৰ आंसर হ'ব কি তো ফার্স্ট স্টেটমেন্ট while the bus is moving luggage tends to remain in inertia of the rest and can move backward yes এটো স্টেটমেন্টটো কারেক্ট হয় বা যেতিয়া বাসখন মুভ কৰিব লাগেজটো টেন মোমেন্ট অফ ইনাৰ্চিয়াৰ কাৰণে সেনেকুৱা টাইমতে থাকে ঠিক আছে একো প্ৰবলেম নহয় when bus stop the luggage tend to resist the sense due to inertia motion of yes এটো statement is correct answer is both A and B are true answer is C
নেক্সট আহে তোমাৰ কুৱেশ্যন নম্বৰ 17। নেক্সট আহে তোমাৰ কুৱেশ্যন নম্বৰ 17, ঠিক আছে? Consider the following statement. Which of the statement is prediction of Albert Einstein's general theory of relativity? ঠিক আছে? আৰু এলবাৰ্ট আইনষ্টাইনৰ কি আছে তোমাৰ জেনেৰেল থিয়ৰী অফ ৰিলেটিভিটি আছে, তো তাৰ লগত কোনটো ষ্টেটমেণ্ট ইজ কাৰেক্ট, ঠিক আছে? আৰু একৰ্ডিং টু আলবাৰ্ট আইনষ্টাইন থিয়ৰী আমি কি কৈছো, লাইট ইজ এফেক্টেড বাই গ্ৰেভিটি, য়েছ। দ্য ইউনিভাৰ্ছ ইজ কনষ্টেণ্টলি এক্সপেণ্ডিং, য়েছ। কৈছিলে ন তোমাৰ এলবাৰ্ট আইনষ্টাইন যোনটো থিয়ৰী অফ ৰিলেটিভিটি, তাতে কৈছিলে ইউনিভাৰ্ছ আমাৰ কণ্টিনিউৱাছলি এক্সপেণ্ড হৈ আছে, মেটাৰ মেটাৰ ৱৰ্কছ ইন সাৰাউণ্ডিং স্পেচ টাইম। এইটো ষ্টেটমেণ্টটো কাৰেক্ট। এনচাৰ ইজ ডি 1, 2 and 3. Question number 18. What is the reason for non-metals to be bad conductor of electricity? তো ইলেক্ট্ৰিচিটি নন মেটেল কিয় বেড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি হয়, ঠিক আছে? বিকজ তোমাৰ ইলেক্ট্ৰিচিটি মুভ কৰিবলৈ হ'লে তোমাৰ ইলেক্ট্ৰনৰ মুভমেণ্ট হ'ব লাগিব, ঠিক আছে? কণ্ডাক্টিং টেক প্লেচ ডিউ টু মুভমেণ্ট অফ ইলেক্ট্ৰন। তো ইলেক্ট্ৰন তোমাৰ ইলেক্ট্ৰিচিটি হোৱাৰ কাৰণে কি কৰিব লাগিব, ইলেক্ট্ৰনছ মুভমেণ্ট হ'ব লাগিব। অ'কে, তো হোৱাট ইজ কি হয় ইয়াতে ৰিজন, যদি ইয়াতে ৰিজন চাব যাওঁ, দে ডু নট হেভ এ ৰেডিলি এভেইলেবল ফ্ৰী ইলেক্ট্ৰন। য়েছ, তো ইলেক্ট্ৰিচিটি হ'বলৈ হ'লে তোমাৰ ইলেক্ট্ৰন মুভমেণ্ট হ'ব লাগিব, তো তেওঁলোকৰ ইলেক্ট্ৰনছ নাই, ফ্ৰী ইলেক্ট্ৰনছ, সেইটো কাৰণে তেওঁলোকে ইলেক্ট্ৰন বেড কণ্ডাক্টৰ হয়, নন মেটেলছ। এনচাৰ ইজ চি। নেক্সট কুৱেশ্যন নম্বৰ 19। নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 19। দ্য ফাংচন অফ হেভি উইণ্টাৰ ইন এ নিউক্লিয়াৰ ৰিয়েক্টৰ ইজ টু, ঠিক আছে? তোমাৰ যিটো নিউক্লিয়াৰ ৰিয়েক্টৰ থাকে ন, ঠিক আছে, তাতে তোমাৰ হেভি ৱাটাৰ ইউজ কৰা হয়, ঠিক আছে? ফাংচন অফ হেভি ৱাটাৰ ইন এ নিউক্লিয়াৰ ৰিয়েক্টৰ কিয় ইউজ কৰা হয়, এইটো আমাক সুধিছে, ঠিক আছে? কুৱেশ্যন নম্বৰ 19ত কিয় ইউজ কৰা হয়, যেতিয়া আমি নিউট্ৰিচনৰ যোনটো স্পীড, সেই স্পীডটো যাতে শ্ল' ডাউন কৰিব পাৰোঁ। এনচাৰ ইজ এ, নিউট্ৰিচনৰ স্পীডটো শ্ল' ডাউন কৰাৰ কাৰণে। নেক্সট কুৱেশ্যন নম্বৰ 20। ইফ টু কণ্ডাক্টিং বডি আৰ কানেক্টেড এণ্ড দ্য ইলেক্ট্ৰিক কাৰেণ্ট ডাজ নট ফ্ল' ইন বিটুইন দ্য টু কণ্ডাক্টিং বডি, দেন ইট মিনছ, যদি দুটা কণ্ডাক্টিং বডি কানেক্টেড কৰা হয়, তেওঁলোকৰ মাজত ইলেক্ট্ৰিক কাৰেণ্ট পাৰ নহয়, সেইটোকে কি বুজায়? কুৱেশ্যন নম্বৰ 20ত সুধিছে যে সেইটোৱে তোমাৰ কি বুজায়? অ'কে, সেইটো বুজায় যে দেয়াৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ ইজ জিৰ'। তেওঁলোকৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ কি হয়, তোমাৰ জিৰ' হয়। ইফ টু চাৰ্জ bodies having equally potential are connected through a conducting wire, then current will not flow. ঠিক আছে, current will not flow because the current flow is defined at the rate of flow of the electric change. Okay, so their potential difference is zero. Next question number 21. Suppose a girl go to school by riding on a bicycle ride কৰি পেলাই তাৰ ছোৱালী কি কৰি আছে, তোমাৰ গৈ আছে, ঠিক আছে? এটা ছোৱালী তোমাৰ গৈ আছে, at the time of reaching her school she stopped pedaling, আৰু তেওঁ যেতিয়া স্কুল পালে তেতিয়া পেডেল মাৰা ষ্টপ কৰি দিলে, আৰু যেতিয়া পেডেল মাৰা ষ্টপ কৰি দিলে বাইচাইকেলখন শ্ল' ডাউন হৈ গ'ল। কিয় হয় এইটো, ঠিক আছে? এইটো কিয়, ৰিজনটোৰ কাৰণে কিয় হৈছে? সকলো আমি সৰুৰ পৰা পঢ়িছো যে গ্ৰাউণ্ডত কি থাকে, ফ্ৰিকশ্যন ফ'ৰ্চ থাকে, তোমাৰ ঘহনি ঘহনি খাইছে ন, এইটো ফ্ৰিকশ্যন ফ'ৰ্চ থাকে, সেইটো কাৰণে পেডেল নামাৰাৰ ফলত এইটো শ্ল' ডাউন হৈ গৈছে। এনচাৰ ইজ বি, ফ্ৰিকশ্যন ফ'ৰ্চ। নেক্সট কুৱেশ্যন নম্বৰ 22। নেক্সট আহিলে তোমাৰ কি, কুৱেশ্যন নম্বৰ 22। ইয়াতে কি সুধিছে, ইফ দেয়াৰ ৱেৰ ন' ফিনমিনা অফ কেপিলাৰিটি, আছে যে কেপিলাৰিটি যদি ফিনমিনা নাথাকিলে হয়, তেতিয়াহ'লে কি হ'ল হয়? কেপিলাৰিটি কি, কেপিলাৰিটিটো হ'ল তোমাৰ যোনটো লিকুইড তোমাৰ আপৱাৰ্ড মুভমেণ্ট কৰাটো হ'ল তোমাৰ কেপিলাৰিটি। যাতে যেনেকে তাত নেৰ' টিউব নেৰ' কিবা বস্তু এটা থ্ৰুৱেদি যদি কেপিলাৰি, চাপ'জ নৰ্মেল আমি যদি পানী এনেকে তললৈকে মুভ কৰে, ঠিক আছে? পানী এনেকে তললৈকে মুভ কৰে, বা যোনটো তোমাৰ টিউব থাকিব, চাপ'জ পানীৰ পাইপ যেতিয়া বিল্ডিঙৰ ওপৰলৈকে পানীৰ পাইপটো যায় ন, ঠিক আছে? সেইটোতো এগেইনষ্ট দ্য গ্ৰেভিটি যায়, তো পানী চাপ'জ এটা টিউব আছে, এইটোতো পানীটো ওপৰলৈকে ফ্ল' হৈছে, ঠিক আছে? তলৰ পৰা ওপৰলৈকে ফ্ল' হৈছে, তো সেইটো কোৱা হয় তোমাৰ কি, কেপিলাৰিটি, ঠিক আছে? সেইটো কোৱা হয় তোমাৰ কেপিলাৰিটি। কেপিলাৰিটি ইজ দ্য এবিলিটি অফ এ লিকুইড টু মুভ আপ থ্ৰু টাইনি স্পেচেছ, ঠিক আছে? অৰ নেৰ' টিউব ইভেন এগেইনষ্ট দ্য গ্ৰেভিটি। আৰু এইটো কিহৰ কাৰণে হয়, দুটা ৰিজনৰ কাৰণে হয়। এটা হ'ল তোমাৰ কহেচন, বিকজ লিকুইড মলিকুলটো ষ্টিক থাকে, তোমাৰ এটা আনটোৰ লগত ষ্টিক থাকে লিকুইড মলিকুলটো, আৰু হ'ল তোমাৰ এডহেচন। লিকুইড মলিকুলটো ষ্টিক থাকে তোমাৰ চাৰ্ফেচ অফ দ্য টিউবৰ লগত ষ্টিক থাকে। কহেচন আৰু এডহেচনৰ কাৰণে কি থাকে, তোমাৰ এই যোনটো লিকুইড সেইটো আপৱাৰ্ড ডাইৰেকশ্যনত মুভমেণ্ট হয়, আৰু সেইটোকে কোৱা হয় তোমাৰ কেপিলাৰিটি। তো ইয়াত সুধিছে যে ইফ দেয়াৰ আৰ ন' ফিনমিনা অফ কেপিলাৰিটি, যদি কেপিলাৰিটি ফিনমিনা নাথাকিলে হয়, তেতিয়াহ'লে কি হ'ল হয়, এইটো তাতে সুধিছে, ঠিক আছে? Statement number 1, it would be difficult to use a kerosene lamp. Yes, kerosene lamp আমি ইউজ কৰিব নোৱাৰিলো হয়, তোমাৰ ডিফিকাল্ট হ'ল হয়, ঠিক আছে? ছেকেণ্ড নম্বৰ ষ্টেটমেণ্ট, one will not be able to use a straw to consume a soft drink. চফ্ট ড্ৰিংক কৰাৰ কাৰণে তোমাৰ কনজিউম কৰাৰ কাৰণে নোৱাৰিলে হয়, বাট এইটো ষ্টেটমেণ্ট ইজ ৰং। চফ্ট ড্ৰিংকৰ ক্ষেত্ৰত এইটো ডাইৰেক্টলি তোমাৰ ইউজ নহয়, বিকজ চফ্ট ড্ৰিংকৰ ক্ষেত্ৰত কি হয়, আমি মুখেৰে প্ৰেছাৰ এটা ক্ৰিয়েট কৰোঁ, ঠিক আছে? মুখেৰে আমি প্ৰেছাৰ দিওঁ, আৰু প্ৰেছাৰ দিয়াৰ কাৰণে তোমাৰ চফ্ট ড্ৰিংকটো ওপৰৰ ফালে যায়, এইটো কেপিলাৰীৰ কাৰণে নহয়। এইটো ষ্টেটমেণ্ট ইজ ৰং।
দ্য ব্লটিং পেপাৰ উইল ফেইল টু ফাংচন, ব্লটিং পেপাৰ তোমাৰ ফাংচন কৰা বন্ধ হৈ গ'ল, চুক হৈ গ'ল ইংকৰ ক্ষেত্ৰত, এইটো ষ্টেটমেণ্টটো কাৰেক্ট। ঠিক আছে, দ্য বিগ ট্ৰিজ ডেট উই চি এৰাউণ্ড দ্য উইল নট হেভ গ্ৰ'ন অন দ্য আৰ্থ, এইটো ষ্টেটমেণ্ট ইজ কাৰেক্ট। ঠিক আছে, তো ইয়াতে ছেকেণ্ড নম্বৰ ষ্টেটমেণ্ট যোনটো এইটো আছিলে তোমাৰ ইনকাৰেক্ট, এনচাৰ ইজ বি 1, 3, 4। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 23। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 23। ষ্টেটস্কোপ ইউজ কৰোঁ আমি মেডিকেলৰ তোমাৰ ইনষ্ট্ৰুমেণ্ট হিচাপে, আৰু ষ্টেটস্কোপ তোমাৰ হাৰ্টবিটৰ এইবিলাকত তোমাৰ পেচেণ্টৰ হাৰ্টবিটবিলাক গম পায় ন। ঠিক আছে, ইন এ ষ্টেটস্কোপ ডক্টৰ লিচেন টু দ্য চাউণ্ড অফ পেচেণ্ট হাৰ্টবিট, আৰু সেইটোৰ কাৰণে তোমাৰ এই যোনটো চাউণ্ড আহি আছে এইটো ফিজিকেল প্ৰিন্সিপাল, কি ফিজিকেল প্ৰিন্সিপাল হয় ষ্টেটস্কোপত ইউজ কৰা হয়, সেইটো ইউজ কৰা হৈছে। ঠিক আছে, কুৱেশ্যন নম্বৰ 23। তো 20 কি ইউজ কৰা হয়, আমি সকলোৰে পৰা শুনি আছো যে মাল্টিপল ৰিফ্লেকশ্যন অফ চাউণ্ড, চাউণ্ডৰ যোনটো ৰিফ্লেকশ্যন অফ চাউণ্ড সেইটো কাৰণে ষ্টেটস্কোপত আমি হাৰ্টবিটৰ চাউণ্ডটো সেইটো গম পাওঁ। When the sound is reflected more than once and the repeated reflection that result in the persistent sound is called multiple reflection. Yes, stethoscope এইটো তোমাৰ ইনষ্ট্ৰুমেণ্টত ধৰা পৰে multiple reflection। 23 answer is C। question number 24। next question 24 ইকোৰ কথা কৈছে, যেনেকৈ ইকো হয় ন, যেনেকৈ বাদুলি চৰাইবিলাকে কি কৰে, তোমাৰ ইকো চাউণ্ড ক্ৰিয়েট কৰে। ঠিক আছে, সেই ইকো চাউণ্ডৰ ওপৰত খুলিছে। ঠিক আছে, তো statement number 1 echo sound number কি দিছে যে to hear a distinct echo in the time of interval between the original sound and the reflected one must be at least 0.1 second. Yes, first statement is correct. Yes, to hear a distinct echo the time interval between the original sound and the reflected one must be at least 0.1 second. It means that the sound must go to the obstacle and reach back to the ear and listener on reflection after 0.1 second. First statement is correct. The minimum distance of reflecting objects should be around 17 meter to hear the echo. Yes, এইটো কাৰেক্ট হয়, 17 মিটাৰ মিনিমাম থাকিব লাগে যদি ইয়াক ইকো কাৰেক্ট কৰাৰ কাৰণে। Next, statement number 3. Echo is heard sooner in cold temperature as compared to hot temperature. This statement is wrong. Higher temperature means the lower density of medium. Higher temperature like your density to কমি যায়, which put less resistance on the sound wave and thus echo is heard sooner. Echo is heard sooner in hot temperature rather than cold temperature. ঠিক আছে, because temperature কি কয় density কমাই দিয়ে। Okay, so echo is heard sooner in the hot temperature as compared to the cold temperatures. Third number statement is wrong. Answer is A, 1 and 2 only. নেক্সট কুৱেশ্যন নম্বৰ 25 আল্ট্ৰাচাউণ্ড, এপ্লিকেশ্যন অফ আল্ট্ৰাচাউণ্ড। ঠিক আছে, আল্ট্ৰাচাউণ্ডৰ এপ্লিকেশ্যনৰ ওপৰত কথা সুধিছে ইয়াতে। ঠিক আছে, তো আল্ট্ৰাচাউণ্ডৰ ক্ষেত্ৰত কি আমি আল্ট্ৰাচাউণ্ড ক'ত আমি এপ্লিকেশ্যন ইউজ কৰোঁ। ইয়েছ, অবভিয়াছলি থাৰ্মোপ্লাষ্টিকৰ ক্ষেত্ৰত আমি ৱেল্ডিঙৰ ক্ষেত্ৰত আমি আল্ট্ৰাচাউণ্ড ইউজ কৰোঁ। ডিটেক্ট দ্য প্ৰেজেন্স অফ ফ্ল' অৰ ডিটেক্ট মেটেল ব্লকছৰ কাৰণে ইউজ কৰোঁ। হিউমিডিফায়াৰ টু স্প্ৰে দ্য উইয়াৰ্ড ৱাটাৰ তাতে আমি ইউজ কৰোঁ। আৰু এনিমেলছ টু ডিটেক্ট দ্য প্ৰে, এনিমেল প্ৰে ডিটেক্ট কৰাৰ কাৰণে আল্ট্ৰাচাউণ্ড তেওঁলোকে ইউজ কৰে। ঠিক আছে, 1, 2, 3, 4 ষ্টেটমেণ্ট 1 গোটেইকেইটা কাৰেক্ট হয়। ষ্টেটমেণ্ট নম্বৰ 5 যোনটো আছে ন, সেইটো তোমাৰ কাৰেক্ট নহয়, বিকজ ইন ৰাডাৰ চাৰ্ভেলেঞ্চ টু ডিটেক্ট স্পীড অফ অট'মোবাইল, ডিটেক্ট কৰা আল্ট্ৰাচাউণ্ড ইউজ কৰা নহয়। এইটো তোমাৰ ডপলাৰ এফেক্ট বুলি কয়, নট আল্ট্ৰাচাউণ্ড। ঠিক আছে, লাষ্টৰ এফেক্ট ষ্টেটমেণ্টটো ৰং। ষ্টেটমেণ্ট নম্বৰ 5 ইজ দ্য ৰং। তো এনচাৰ হ'ব ইয়াতে 1, 2, 3, 4। ঠিক আছে, এনচাৰ ইজ বি। বিকজ লাষ্টৰ যোনটো আছে ন, সেইটো তোমাৰ অট'মোবাইল চাউণ্ড ডিক্লেয়াৰ কৰা, সেইটো ডপলাৰ এফেক্ট বুলি কোৱা হয়, নট দ্য আল্ট্ৰাচাউণ্ড। নেক্সট কুৱেশ্যন নম্বৰ 26। ৰেইনবো প্ৰডিউচ হয় যেতিয়া তোমাৰ ছানলাইট পৰে তোমাৰ ৰেইনত। ঠিক আছে, যেতিয়া ছানলাইট ৰেইনত পৰে ন, তেতিয়া তোমাৰ কি হয়, তোমাৰ ৰেইনবো আমি দেখা পাওঁ। আৰু এই যিটো তোমাৰ ৰেইনবো দেখা পাওঁ, সেইটো ফিজিকেল ফিনমেনা কি, তো ক্লাছ 8ত সৰুতে NCERT পঢ়ি আছো, ডিছপাৰচন, ৰিফ্লেকশ্যন আৰু ইণ্টাৰনেল ৰিফ্লেকশ্যন। ইয়াতে গোটেইকেইটা হয়, ষ্টেটমেণ্ট 1, 2, 3 গোটেইকেইটা হয়। ডিছপাৰচন কি হয়, ডিছপাৰচন দ্য প্ৰচেছ অফ স্প্লিটিং লাইট ইনটু ডিফাৰেণ্ট কালাৰ। ঠিক আছে, যেনেকৈ প্ৰিজমৰ ক্ষেত্ৰত হয়, প্ৰিজমত আমি বেলেগ বেলেগ কালাৰ দেখা পাওঁ। ৰিফ্ৰেকশ্যনো হয়। ঠিক আছে, ষ্টেটমেণ্ট নম্বৰ 2 ৰিফ্লেকশ্যন, সেইটো হয় তোমাৰ অবভিয়াছলি। ষ্টেটমেণ্ট নম্বৰ 3 যোনটো আছে ইণ্টাৰনেল ৰিফ্লেকশ্যনো হয়, সেইটো কাৰণে আমি ডাইৰেক্টলি ৰেইনবৰ কালাৰকেইটা আমি গম পাওঁ। অ'কে, তো ইয়াতে হ'ব তোমাৰ এনচাৰ ইজ বি 1, 2, 3 গোটেইকেইটাই হ'ব ইয়াতে। নেক্সট কুৱেশ্যন নম্বৰ 27। ৱেন গান ইজ ফায়াৰ ইট এক্সাৰ্ট এ ফৰৱাৰ্ড ফ'ৰ্চ অন দ্য বুলেট। যেতিয়া গান এটা ফায়াৰ কৰা হয়, তেওঁ কি কৰা হয়, এটা ফ'ৰ্চ তোমাৰ আপৱাৰ্ডৰ ফালে তোমাৰ যোৱা হয় তোমাক। দ্য বুলেট এক্সাৰ্টছ অন ইকুৱেল অন অপজিট ৰিফ্লেকশ্যন ফ'ৰ্চ অন দ্য গান, আৰু সেইটোৱে তোমাৰ ৰিকইল কৰা তোমাৰ ৰিজাল্ট কৰে। সেইটো এই যোনটো তোমাৰ ষ্টেটমেণ্ট, এইটো ফিজিকেল ফিনমিনা কি প্ৰিন্সিপাল, আমাৰ ফিজিক্সৰ কি প্ৰিন্সিপাল ইউজ কৰা হয়, সেইটোকে তোমাক সুধিছে। ঠিক আছে, আৰু মমেণ্টামৰ কথা সুধিছো। মমেণ্টাম ইজ কনজাৰ্ভ ইন কোৱান্টিটি, ইট কেন নট বি ক্ৰিয়েটেড অৰ ডেষ্ট্ৰয়ড। এনাৰ্জি ইজ ক্ৰিয়েটেড ইট নট ক্ৰিয়েটেড নট ডেষ্ট্ৰয়ড, এইটো জাষ্ট চেঞ্জেছহে হৈ থাকে। ঠিক আছে, মমেণ্টাম কেন বি অনলি ট্ৰান্সফাৰ বিটুইন দ্য অবজেক্ট। ঠিক আছে, এইটো কি আছিলে তোমাৰ মমেণ্টাম, তোমাৰ নিউটনৰ থাৰ্ড ল অফ দ্য মোচন। তোমাৰ এনাৰ্জি না ক্ৰিয়েট কৰা হয় না তোমাৰ ডেষ্ট্ৰয় কৰা হয়। তোমাৰ এনাৰ্জি তোমাৰ এটা ফৰ্মৰ পৰা বেলেগ এটা ফৰ্মলৈকে চেঞ্জেছহে কৰা হয়। তো ইয়াতে কি কথা কৈছে, কনজাৰ্ভেশ্যন অফ মমেণ্টামৰ কথা কৈছে। ঠিক আছে, এনচাৰ ইজ এ কনজাৰ্ভেশ্যন অফ মমেণ্টাম। নেক্সট কুৱেশ্যন নম্বৰ 28।
বল বেয়াৰিং আর ইউজ ইন বাইসাইকেল এন্ড কার কার আর বাইসাইকেল বল বেয়ারিং ইউজ করা হয় কিয় কিয় ইউজ করা হয় কার কার আর বাইসাইকেল বল বেয়ারিং দ্য এফেক্টিভ এরিয়া অফ কন্টেক্ট বিটুইন দ্য হুইল এন্ড দ্য এক্সেল ইজ রেডিউস যাতে এফেক্টিভ এরিয়া তোমার হুইল আৰু তোমাৰ যটো তোমাৰ মেইন কোন হুইল আৰু এক্সেলৰ ক্ষেত্ৰত যে আমি ৰেডিউস কৰিব পাৰো সেটোকে আমি বল বেয়ারিং ইউজ কৰা হয় কোয়েশ্চন নম্বৰ 28 ৰ এনসার ইজ সি ওকে বল বেয়ারিং ইজ এ টাইপ অফ রোলিং এলিমেন্ট ঠিক আছে যাতে তোমার তিনটা মেইন ফাংশন কৰে তেওঁলোকে লোড ক্যারি কৰে তোমার ফ্রিকশন রিডিউস কৰে আৰু তোমার মোমেন্ট যটো মোমেন্টাম সেটো তোমার মোমেন্টামটো বজাই ৰাখে Next question number 21. Why do pendulum clock run slower in summer as compared to winter? Summer pendulum clock কি হয় তোমার স্লো কে রান করে কিয় হয় एक्चुअली কি হয় সামারত তোমার যোনটো পেন্ডুলাম কথা সেইটো তোমাৰ মেটেল ওয়ার থাকে আর যেটা সামার থাকার টেম্পারেচারের কারণে তোমার মেটেল ওয়ার লেন্থটো তোমাৰ কি হৈ যায় ইনক্রিজ হৈ যায় ঠিক আছে লেন্থটো তোমাৰ ইনক্রিজ হৈ যায় সেইটো কাৰণে ক্লকটো তোমাৰ স্লো হৈ যায় আর টেম্পারেচার কোএফিশিয়েন্ট অফ মেটেল ওয়ার ইজ হাই ইন সামার ঠিক আছে তো সেইটোৰ কাৰণে আমাৰ এইটো হৈ যায় তো অপশন নাম্বার এ ইজ দ্য কারেক্ট অ্যান্সার Next, question number 30. Okay, question 30 কেইটামান example দিয়া আছে. Okay, which of the following are the example of chemical sense? Chemical sense or কোন কেইটা example is the chemical sense? Crystallization of sodium chloride. Crystallization means কি? Crystallization of sodium chloride means হল তোমার obviously to তোমার chemical sense হয়. ঠিক আছে? Sodium chloride যোনটো crystal form গুছি যায় ন? তোমার কি হয় তোমার? Okay, নেক্সট ওকে তোমার ইয়াতে সুধিছে যোনটো তোমাৰ কেমিকেল চেঞ্জেছ কোনটো হয় ঠিক আছে ইয়াতে তোমাৰ কেমিকেল চেঞ্জ কোনটো অবভিয়াসলি সরি ক্রিস্টালাইজেশন অফ সোডিয়াম ক্লোরাইড এটা কেমিকেল চেঞ্জ এটো তোমাৰ ফিজিক্যাল ফর্মত চেঞ্জ হয় ঠিক আছে ক্রিস্টালাইজেশন তোমাৰ কেমিকেল চেঞ্জ এটো তোমাৰ ফিজিক্যাল চেঞ্জত হে সলভ হয় ঠিক আছে এটা সোডিয়াম ক্লোরাইড ফিজিক্যাল চেঞ্জত ফর্ম হয় নট দা কেমিকেল চেঞ্জত ফর্ম হয় ক্রিস্টালাইজেশন অফ সোডিয়াম ক্লোরাইড ইজ এ মেল্টিং অফ আইস আর এই যোনটো মেল্টিং অফ আইস এটা তোমাৰ ফিজিক্যাল চেঞ্জেস ক্রিস্টালাইজেশন সোডিয়াম ক্লোরাইড আৰু মেল্টিং অফ আইস এটা মেল্ট হয় এটা তোমাৰ ফিজিক্যাল চেঞ্জ হয় সোরিং অফ মিল্কৰ ভিতৰতহে কেমিকেল প্ৰসেছত তোমাৰ চেঞ্জ হয় ঠিক আছে মিল্কৰ ভিতৰতহে তোমাৰ কেমিকেল প্ৰসেছত চেঞ্জ হয় তোমাৰ এটো হল এনসার B3 বিকজ এটো হল তোমাৰ কেমিকেল চেঞ্জেস আৰু সোডিয়াম ক্লোরাইড যোনটো ক্রিস্টাল ফর্মত গুছি যায় ন হার্ড ফর্মত এটা ফিজিক্যাল বেসিছত হয় আৰু আইস যেতিয়া তোমাৰ মেল্ট হয় ন হার্ডৰ পৰা সফট হৈ যায় এটা তোমাৰ ফিজিক্যাল চেঞ্জত ফর্মত নট কেমিকেল আৰু মিল্ক যোনটো তোমাৰ ফর্ম তোমাৰ চেঞ্জেস হয় ন হেতুহে তোমাৰ কেমিকেল চেঞ্জত ফর্ম হয় এনসার ইজ B3 অনলি নেক্সট কোয়েশ্চন নাম্বার 31 Next, তোমার কি question number 31 when a piece of wood is burned it release combination of oxygen এটা কাঠ এটুকুৰা বার্ন করা হয় তো অক্সিজেন রিলিজ করে স্মোক এসএস ওয়াটার ভেপার আদার গ্যাস এইবিলাক রিলিজ করে তো বার্নিং অফ উড ইজ এন এক্সাম্পল কি হয় এক্সাম্পল হয় তোমার বার্নিং অফ উড টু ইয়েস অবভিয়াসলি ল অফ কনজারভেশন অফ মাস ঠিক আছে এখন তো ল অফ কনজারভেশন অফ মাস দ্য মাস অফ দ্য reactants must be equal to the mass of the products for a low energy thermodynamic process তো থার্মোডাইনামিক পড়েছিল আমি টেসে আছে এটা হল তোমার ল অফ কনজারভেশন অফ মাসৰ এক্সাম্পল সি নেক্সট question number 32 which refers to the street lighting how do sodium lamps differ from the LED lamps কেনেকৈ sodium lamps আৰু LED lamps তোমাৰ ডিফারেন্ট কৰা হয় ঠিক আছে sodium lamps produce light in 360 degree but it is not so in case of LED lamps yes statement is correct a street light sodium lamp have longer lifespan than LED light এর তোমার স্টেটমেন্টটো অলপমান কি আছে রং আছে ইয়াতে street light sodium lamps have an average shorter lifespan than LED lights ঠিক আছে সোডিয়াম তোমার ল্যাম্প থাকে কি থাকে হাই প্রেসার হয় থাকে ঠিক আছে তো লাইফ স্প্যানটো তোমার কি হয় কমাই দিয়ে ওকে তো LED স্প্যানৰ লাইফ স্প্যানটো অলপমান বেছি থাকে তো সেকেন্ড স্টেটমেন্ট ইজ রং নেক্সট থার্ড the spectrum of visible light from sodium lamp is almost monochromatic like while LED lamps offer significant color advantage in street lighting yes আমি street light significant বেলেগ ধৰণৰ কালাৰ ইউজ কৰিব পাৰো আমি সোডিয়াম ক্লোরাইডৰ ক্ষেত্ৰত তো 1 and 3 is the correct answer ঠিক আছে 1 and 3 is the correct answer second number statement is correct incorrect answer is C 1 and 3 Next, question number 33. Which of the following condition are the compulsory for germination of seeds? তো seed germination ক্ষেত্ৰত কোনটো একদম compulsory হয় হেতু কৰিছে কি আছে তো seed germination কাৰণে seed এটা তোমাৰ germinate হোৱাৰ কাৰণে কোনটো compulsory লাগিব তো কোনটো compulsory হয় presence of light not compulsory yes presence of light তোমাৰ food prepare কৰাৰ কাৰণেহে compulsory হয় but the seed germinate কৰাৰ কাৰণে compulsory নহয় ঠিক আছে compulsory লাগে but compulsory কিছুমান কেছত নালাগেও তোমাক germinate কৰাৰ কাৰণে তো অপশন নম্বৰ 1 is incorrect ঠিক আছে নেক্সট অপশন নম্বৰ 2 correct range of temperature yes correct range of temperature তেওঁলোক লাগিব তেতিয়া seed germination টো proper কে হ'ব okay next presence of moisture লাগিব আৰু availability of oxygen available proper কে হ'ব লাগিব তেতিয়া তোমাৰ seed তোমাৰ কি হ'ব তোমাৰ germinate হ'ব answer is B 2 3 4 বা যোনটো লাইট আছে ন লাইটটো তোমাৰ হালক সংশ্লেষণৰ কাৰণে ফটোসিনথেসিসৰ কাৰণে লাগে ডাইৰেক্টলি ইয়াতে নালাগে
Next question number 34, application of somatic cell nuclear transfer technology. Somatic cell nuclear transfer technology যি আছে আৰু আমি তাৰে কি কৰিছে তোমাৰ এপ্লিকেশন দিছে yes retroactive cloning of animal cloning ৰ ক্ষেত্ৰত আমি somatic cell nuclear transfer আমি technology আমি ইউজ কৰো somatic cell nuclear technology কি এটা laboratory strategy হয় for creating viable embryo from body cell and an egg cell আৰু তোমাৰ এটো কি হয় তোমাৰ cloning ৰ ক্ষেত্ৰত আমি ইউজ কৰা হয় ঠিক আছে যেনে বেলেগ বেলেগ ধৰণৰ আমি cloning কৰিব পাৰো Next, question number 35. With reference to common characteristic of living organism. Living organism ক্ষেত্ৰত কোনকিটা কারেক্ট হয় ঘটিছে Not all living organisms need to obtain food for energy. Yes, সকলো বিলাককে all organism living organism যিমানবিলাক আছে তেওঁলোকক সকলোকে এনার্জি নালাগে কিছুমান অৰ্গেনিজম আছে তোমাৰ কি হয় তেওঁলোকৰ একো এইবিলাক নালাগে ডিৰাইভ নট অল অৰ্গেনিজম নিড টু অবটেইন ফুড টু ডিৰাইভ ইজ এনাৰ্জি সকলো অৰ্গেনিজম তোমাৰ ফুডৰ পৰা ডিৰাইভ নকৰিব পাৰে অ'কে তো বহুতবিলাক থাকে বাট নট অল অ'কে অট'ট্ৰপ মিনছ অৰ্গেনিজম তেওঁলোকে নিজে মেনুফেকচাৰ হয় যেনে গ্ৰীণ প্লেণ্টবিলাকত তেওঁলোকে নিজে মেনুফেকচাৰ হয় তেওঁলোকৰ ফুডত নালাগে বেলেগৰ ক্ষেত্ৰত অ'কে তো ফাৰ্ষ্ট ষ্টেটমেণ্ট ইজ কাৰেক্ট ছেকেণ্ড নম্বৰ ষ্টেটমেণ্ট অল লিভিং অৰ্গেনিজম ৰেছপণ্ড টু এক্সটাৰ্নেল ষ্টিবুলি য়েছ এইটো কাৰেক্ট হয় অল লিভিং অৰ্গেনিজম যিমান আছে তেওঁলোকে এক্সটাৰ্নেল ষ্টিবুলি কি কৰে রেসপন্ড করে ঠিক আছে নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ সৰি নেক্সট আহিলে তোমাৰ ষ্টেটমেণ্ট নম্বৰ 3 ঠিক আছে নেক্সট আহিলে তোমাৰ ষ্টেটমেণ্ট নম্বৰ 3 অল লিভিং অৰ্গেনিজম গ্ৰো থ্ৰুআউট দেয়াৰ লাইফ এইটো তোমাৰ ষ্টেটমেণ্ট ইজ ৰং বিকজ অল লিভিং নহয় কিছুমান লিভিং অৰ্গেনিজম থ্ৰুআউট দ্য লাইফ তেওঁলোকৰ গ্ৰ' হৈ থাকে বাট মষ্টলি অৰ্গেনিজমবিলাক থ্ৰুআউট দ্য লাইফ তেওঁলোকৰ গ্ৰ' নহয় এটা টাইম পিৰিয়ড থাকে তালৈকে গ্ৰ' হয় তাৰপিছত তেওঁলোকৰ গ্ৰ' নহয় তো ষ্টেটমেণ্ট নম্বৰ 3 ইজ দ্য ৰং ষ্টেটমেণ্ট ঠিক আছে ষ্টেটমেণ্ট নম্বৰ 3 ইজ দ্য ৰং ষ্টেটমেণ্ট এনচাৰ ইজ A 1 and 2 only Next, I'll tomorrow question number 36. Anaerobic respiration and aerobic respiration. Aerobic respiration means ki with oxygen. Oxygen logot junto respiration kora hoy to aerobic respiration. And anaerobic respiration means ki without oxygen. Without oxygen junto survive kore. ঠিক আছে এটা তোমার কি anaerobic respiration. তো খুঁজে কোন কিটা তোমার anaerobic respiration means without oxygen তোমার কি করে অর্গানিজমে প্র্যাকটিস করে। কোয়েশ্চন নাম্বার 36. ইস্টে কি হয় ইস্ট হল তোমার anaerobic respiration প্র্যাকটিস করে। Yes, earthworms no earthworm তোমার aerobic respiration ইউজ করে। স্টেটমেন্ট earthworm is wrong. Clostridium is a type of bacteria. Yes, এটো তোমার anaerobic respiration ইউজ করে ঠিক আছে তোমার এইটো তোমার কি হয় anaerobic respiration ইউজ করে নেক্সট মাশরুমও তোমার aerobic respiration হয় yes স্টেটমেন্ট নম্বর 4 is the incorrect okay methanogenetic archaea এটো তোমার anaerobic respiration ইউজ করে means 1 3 5 এইকেইটা তোমার anaerobic respiration ইউজ করে বাকিটা aerobic respiration ইউজ করে aerobic means with oxygen anaerobic means without oxygen yes option number C 1 3 5 is the correct answer Next question number 37. When the bark of a tree is removed, যেটা ট্রির যোনটো তোমার bark থাকে না সেইটো তোমার রিমুভ করে দিয়া হয় সার্কুলার ফ্যাশন অল অ্যারাউন্ড নিয়ার ইজ বেস আর তোমার কি হয়ে যায় তারপর গছডাল কি হয়ে যায় ড্রাইড আপ হয়ে যায় আর তোমার জলদি ডেড হয়ে যায় কিয় এইটো তোমাৰ ফিনোমেনাটো ঘটিছে কিয় হয় এনেকুৱা ঠিক আছে কিয় হয় এনেকুৱা বিকজ অবভিয়াসলি ৰুটস আর স্টার্ভ ফর এনার্জি তোমার যোনটো ৰুটস আছে ন ৰুটসটো তোমাৰ এনার্জি নাপাব ওকে তোমাৰ এই সার্কুলার ফ্যাশন যেটা তোমাৰ গোটেইখিনি তোমাৰ বাৰ্কটো তোমাৰ গুচাই দিয়া হয় ৰিমুভ কৰি দিয়া হয় তোমাৰ যোনটো ৰুটস আছে ন ৰুটস বিলাকে তোমাৰ এনার্জি তেওঁলোকে ক্ৰিয়েট কৰিব নোৱাৰিব ঠিক আছে এনার্জি তেওঁলোকে ফটোসিনথেসিস প্ৰপাৰ ফুড মেকানিজমটো নাযাব গছডালকে তাৰপিছত নো ফটোসিস আৰু দ্য প্লেন্টস হ্যাভ নো এনার্জি এণ্ড ইজ ডাইড তাৰপিছত প্লেন্টস তোমাৰ এনার্জি নাপাব আলটিমেটলি কি হৈ যাব তোমাৰ ডাইড হৈ যাব আমাৰ ইয়াতে কি হয় জাইলেম আৰু ফ্লেম সকলোবিলাক শুনিছা দ্য ফ্লয়েম লেয়াৰ অফ টিস্যু জাষ্ট বিলো দ্য বাৰ্ক তোমাৰ তোমাৰ ফ্লয়েমে যোনটো তোমাৰ খাদ্য বস্তু তোমাৰ ইফাল ইফাল কৰে ন জাইলেম আৰু ফ্লয়েম যোনটো তোমাৰ ক'ত থাকে বাৰ্কৰ তলতে থাকে ফ্লয়েম ঠিক আছে ফ্লয়েম তো ফ্লয়েম কি হয় তোমাৰ টিস্যুটো জাষ্ট ব্লাডটো তলতে থাকে যোনটো তোমাৰ ফুড প্ৰডাকশ্যন বিলাক এঠাইৰ পৰা আন ঠাইলৈ লৈ যায় ৰুটছৰ পৰা পাতলৈকে লৈ যায় তো যেতিয়া তলত বাৰ্কতে তোমাৰ গোটেইখিনি নাথাকিব তাতে তো ৰিমুভ কৰি দিয়া হ'ব তোমাৰ ওপৰলৈকে তোমাৰ কি ফুডটো নাপাব মিনাৰেলছ চাপ্লাই নাপাব ঠিক আছে এইডাল হ'ল গছ এই বাৰ্ক যদি ইয়াতে ৰিমুভ কৰি দিওঁ ইয়াৰ পৰা তোমাৰ ৰুটছৰ পৰা ইয়ালৈকে ইয়াতে থাকে ফ্লয়েম তো ইয়াৰ পৰা ফুড প্ৰডাক্টটো ওপৰলৈকে যায় নাপাবই তো গছডাল তাৰপিছত আলটিমেটলি ডেড হৈ যাব ফুড প্ৰডাক্ট তেওঁলোকে নাপাব এনচাৰ ইজ বি ৰুটছ আর স্টার্ভ অফ এনার্জি Next, question number 38. Next আসলে তোমার question number 38. 38 কি হৈছে during the heavy exercise যেটা আমি এক্সারসাইজ করো আমি জোরকে উশাহ লওঁ ঠিক আছে this is because the energy being required for the exertion excess in the which of the available with the given amount of oxygen কিয় হয় তো যেটা আমি এক্সারসাইজ কৰো যেতিয়া জোরকে উশাহ লওঁ because oxygen যিমানখিনি লিমিট থাকে আমাৰ তাতকৈ অলপ বেছিকৈ আমাৰ এনার্জি খৰচ হয় সেইকাৰণে আমাৰ অক্সিজেন বেছিকৈ লগা হয় in short span of following time to compensate for the energy deficit the cell muscle being exercise begin to respire anaerobically to produce extra আৰু সেইকাৰণে আমি
প্ৰডিউচ চাইলবিলাকে কি কৰে এক্সট্ৰা এনাৰ্জি প্ৰডিউচ কৰে while also creating an acid আৰু এচিড এটা বাই প্ৰডাক্ট হিচাপে ইউজ কৰে আৰু ডিউ টু দ্য একুমুলেশ্যন অফ এচিড দ্য পাৰ্চন ষ্টাৰ্টছ গেটিং এক্সট্ৰিমলি ফেটিক আৰু সেই এচিডটো ক্ৰিয়েট কৰাৰ কাৰণে পাৰ্চন যোনটো থাকে সেইটো কি হয় তোমাৰ ভাগৰি যায় ফেটিক হৈ যায় আৰু অফেন মাছল ক্ৰেম্পছ অকাৰ ডিউৰিং দ্য আৰু কচিং দেম টু ষ্টপ এক্সাৰচাইজ তেতিয়া তেওঁলোক কি কৰে যে তেওঁলোক এক্সাৰচাইজ বন্ধ কৰা হৈ গ'ল বহুতখিনি হৈ গ'ল তো যিমান বেছি এক্সাৰচাইজ কৰিবা সিমান তোমাৰ কি হ'ব ভাগৰ লাগিব বিকজ এটা এচিড ক্ৰিয়েট হয় তো এই ফেনমিনাটোৰ কথা সুধিছে ইয়াতে ঠিক আছে এই যোনটো ফেনমিনা আছে উইচ অফ দ্য ফলোইং এচিড ইজ ৰেছপনচিবল এই যোনটো এচিড বাই প্ৰডাক্ট হিচাপে ওলাই সেই এচিডটোৰ ইয়াতে নাম সুধিছে কোনটো এচিড বাই প্ৰডাক্ট হিচাপে ওলাই যেতিয়া আমি এক্সাৰচাইজ কৰোঁ তেতিয়া তোমাৰ শৰীৰক কি হয় বেছি অক্সিজেন লাগে আৰু বেছি অক্সিজেন লগাৰ ফলত শৰীৰটোকে কি কৰে এটা এচিড এটা ৰিলিজ কৰে আৰু সেই এচিডটো ৰিলিজ কৰাৰ ফলত আমাৰ বহুতখিনি এনাৰ্জি খৰচ হয় যাৰ ফলত আমি ভাগৰুৱা হৈ যাওঁ আৰু সেই এচিডটোৰ এতিয়া ইয়াতে নাম সুধিছে ঠিক আছে এচিটিক এচিড নো হাইড্ৰক্লৰিক এচিড নো কোনটো এচিড থাকিব ইয়াতে ঠিক আছে তোমাৰ এমিনো এচিড নো আমাক লাগিব কি ল্যাকটিক এচিড এনসার ইজ ডি ল্যাকটিক এচিড তাতে ফর্ম হয় বডিত নেক্সট কুৱেশ্যন নম্বৰ 39 ঠিক আছে নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 39 এটা কি কৈছে which of the following is the correct reason behind the reddish color of the sky during the sunset and sunrise sunset আৰু সানৰাইজৰ ক্ষেত্ৰত যেতিয়া হয় তেতিয়া তোমাৰ স্কাইটোৰ কালাৰটো ৰেডিশ হৈ যায় কোনটো ফেনোমেনা কোনটো কারেক্ট ৰিজন এইটো কাৰণে হয় সেইটো কাৰণে কারেক্ট ৰিজনটো তোমাৰ খুদিছে কিয় হয় এইটো obviously light ray have to travel larger distance can scatter up multiple times ঠিক আছে সো তো লাইট ৰেজ থাকে তোমাৰ লাৰ্জ ডিসটেন্স কভাৰ কৰে আৰু মাল্টিপল টাইম কি হয় স্কেটাৰ হৈ যায় খিচৰিত হৈ যায় statement D is the correct next question number 40 next দিয়া আছে তোমাৰ question number 40 Food stored in cold chamber exhibit longer storage life because কিয় যেতে তোমাৰ ফ্ৰুটটো ঠাণ্ডা এটা জায়গাত ৰখা হয় যেনেকৈ ফ্ৰিজত ৰখা হয় কোল্ড ষ্টৰেজ চেম্বাৰত ৰখা হয় ফ্ৰুটছ যেতিয়া ঠাণ্ডা জায়গাত আমি ৰাখো তেতিয়া তোমাৰ লংগাৰ ডিউৰেশ্যনলৈকে ফুডটো ভাল হৈ থাকে খাদ্য বস্তুটো ভাল হৈ থাকে কিয় কিয় সেইটো ৰিজন খুদিছে ঠিক আছে কিয় বিকজ তোমাৰ ৰেট অফ ৰেসপিৰেশ্যন যোনটো আছে ৰেট অফ ৰেসপিৰেশ্যনটো তোমাৰ ডিক্ৰিজ হৈ যায় আৰু যিমানে ৰেট অফ ৰেসপিৰেশ্যন ডিক্ৰিজ হ'ব সিমানে তেওঁলোকৰ কাৰণে ভাল ঠিক আছে এনসাৰ ইজ সি Next, question number 41. Many transplanted seedlings do not grow because both blocks to transplanted seedling is a transplanting means ki a process of moving a plant from one growing medium to another. Yes, eta grow pra another belegol grow kora to transplant kora to hoy. But both block transplanted seedling tomar grow no hoy. কিয় নহয় বিকজ তোমাৰ মোষ্ট অফ দ্য ৰুট হেয়াৰ আৰ লষ্ট ডিউৰিং ট্ৰান্সপ্লান্টেশ্যন যেতিয়া আমি কৰোঁ তেতিয়া তোমাৰ বহুতবিলাক ৰুট হেয়াৰ ৰড তোমাৰ লষ্ট হৈ যায় আৰু যদি ৰুট হেয়াৰ নাথাকে তাতে তোমাৰ গ্ৰ' হৈ নাযায় তোমাৰ চিট থাকে চিটটো তোমাৰ গ্ৰ' হৈ নাযায় ঠিক আছে এনসাৰ ইজ চি কুৱেশ্যন নম্বৰ 41 কুৱেশ্যন নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 42 consider the following step with reference to transpiration in plants ঠিক আছে transpiration means কি হয় transpiration is a process that involve loss of water vapor through the stomata of plant ঠিক আছে চাব এইটো এটা পাৰ্ট আছে ন এইটো এটা পাৰ্ট আছে ঠিক আছে এইটো এটা পাৰ্ট আছে আৰু এই পাৰ্টত এইবিলাক সৰু সৰু কিছুমান বিন্দা থাকে যাক আমি কি কওঁ ষ্টমাটা বুলি কওঁ ঠিক আছে যাক আমি কি কওঁ ষ্টমাটা বুলি কওঁ আৰু সেই ষ্টমাটাৰ থ্ৰুৱেদি তেওঁলোকে কি হয় ৱাটাৰ ভেপাৰ বিলাক কি কৰে ৰিলিজ কৰে ঠিক আছে ৱাটাৰ ভেপাৰ লছ হয় আৰু সেই প্ৰচেছটোকে কোৱা কি তোমাৰ transpiration is a process that involve loss of water vapor through the stomata of a plant আৰু সেইটো কয় transpiration সেইটো কথা সুধিছে water reaches great heights in the tree because of transpiration yes correct এটোৰ কাৰণে যায় plants grow on high altitude will show higher rate of transpiration এটো correct statement number 3 transpiration never occur at night due to non availability of sunlight এটো statement wrong because ঠিক আছে ট্ৰেন্সপিৰেশ্যন তোমাৰ নাইট এণ্ড ডে দুটাৰ ক্ষেত্ৰতে তোমাৰ ইউজ কৰা হয় ঠিক আছে ট্ৰেন্সপিৰেশ্যন টেক্স প্লেচ বুট ডিউৰিং দ্য ডে এণ্ড দ্য নাইট ৰেট অফ ট্ৰেন্সপিৰেশ্যন শ্ল' ডিউৰিং দ্য নাইট বিকজ অফ দ্য ৰেট অফ ইভাপোৰেশ্যনৰ কাৰণে তেওঁলোকে শ্ল' হৈ যায় বা দুটাৰ ক্ষেত্ৰতে হয় ঠিক আছে নেভাৰ অকাৰ নহয় হয় ঠিক আছে বাট অলপ ৰেটটো শ্ল' হৈ যায় ডেট ক্ষেত্ৰত ইভাপোৰেশ্যন নহয় নেক্সট ট্ৰেন্সপিৰেশ্যন হেল্পছ ইন কুলিং অফ দ্য প্লেণ্টছ য়েছ ট্ৰেন্সপিৰেশ্যন কি কৰে কুলিং কৰে প্লেণ্টক যেনেকৈ আমাৰ বডিৰ পৰা কি কৰে ঘাম ৰিলিজ হয় ঠিক আছে ঘাম ৰিলিজ হোৱাৰ পিছত ইভাপোৰেশ্যন হৈ পেলাই আমাৰ বডিটো কুল কৰি দিয়ে ঠিক আছে তো তেনেকৈ প্লেণ্টত টমাটৰ পৰা তোমাৰ ইভাপোৰেশ্যন হৈ পেলাই ট্ৰেন্সপিৰেশ্যন হৈ পেলাই বডিটোক কুল কৰি দিয়ে প্লেণ্টত তো 1 2 4 is the correct statement 3 is the incorrect statement ঠিক আছে 1 2 4 is the correct statement তো answer হ'ব তোমাৰ answer is A 1 2 4 ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 43 নেক্সট আৰু তোমাৰ কুৱেশ্যন নম্বৰ 43 ইয়াতে কি কৈছে which of the following statement is correct about the process of pollination ৰ কাৰণে কোনটো process is correct সেইটো কৰা হৈছে seeds can only
be produced when pollen is transferred between flower and the same species. Yes, same species লগত যেতিয়া ফ্লাৱাৰটো তোমাৰ ট্ৰান্সফাৰ কৰিব তেতিয়া এটা আমাৰ পলিনেশন হ'ব। পলিনেশন কি? পলিনেশন is the act of transferring pollen grains from male another of a flower to the female stigma। ঠিক আছে, মেল তোমাৰ এন্থাৰৰ পৰা ফেমেল ষ্টিগমা যোনটো আছে, মেলৰ কি থাকে তোমাৰ এন্থাৰ থাকে, ঠিক আছে, ANTHER, আৰু ফেমেলৰ কি থাকে তোমাৰ ষ্টিগমা থাকে, ঠিক আছে, ফেমেলৰ ষ্টিগমা থাকে। তো এন্থাৰ পৰা ষ্টিগমা যেতিয়া পৰিব বস্তুটো তেতিয়া তোমাৰ কি হ'ব? পলিনেশন হ'ব, ঠিক আছে। পলিনেশন ইজ দ্য এক্ট অফ ট্ৰান্সফাৰিং পলেন গ্ৰেইন ফ্ৰম দ্য মেল এন্থাৰ অফ এ ফ্লাৱাৰ টু দ্য ফেমেল ষ্টিগমা, সেইটো কয় পলিনেশন। আৰু সিডস কেন অনলি বি প্ৰডিউচ when pollen is transferred between the flower of the same species। Answer number A is the correct। Next, question number 44। question number 44 কাৰ কথা কৈছে? পিটুইটাৰী গ্ল্যান্ডৰ কথা কৈছে, ঠিক আছে। question number 44 কাৰ কথা কৈছে? তোমাৰ পিটুইটাৰী গ্ল্যান্ডৰ কথা কৈছে। The pituitary gland is an exocrine gland that secretes the growth hormone। Statement number 1 is incorrect because growth hormone is secreted by the anterior pituitary gland, not the exterior, not the তোমাৰ endocrine gland, ঠিক আছে। গ্ৰোথ হৰমন যোনটো আছে তোমাৰ সিক্ৰেটেড কোনে ৰিলিজ কৰে? এন্টেৰিয়ৰ পিটুইটাৰী গ্ল্যান্ডে ৰিলিজ কৰে। বাট দ্য পিটুইটাৰী গ্ল্যান্ড ইজ এন্ডোক্ৰাইন গ্ল্যান্ড, নট দ্য এক্সোক্ৰাইন গ্ল্যান্ড, ঠিক আছে। তো এইটো কাৰেক্ট হয়। এক্সোক্ৰাইন তোমাৰ যোনটো পিটুইটাৰী গ্ল্যান্ডটো তোমাৰ এন্ডোক্ৰাইন গ্ল্যান্ড হয়, নট দ্য এক্সোক্ৰাইন গ্ল্যান্ড, ঠিক আছে। মন ৰাখিবা, pituitary gland is the endocrine gland, not the exocrine gland। The first statement is wrong। The pituitary gland is the largest gland in the human body। No। Second statement is also wrong because largest gland in the human body হল তোমাৰ কি? liver, ঠিক আছে। liver is the largest gland in the human body। Statement number 3, that the pituitary gland control the secretion from the thyroid and adrenals। Yes, statement number 3 is the correct statement। Statement number 4, the pituitary gland is located in the neck region। No, নেক ৰেজিয়নত নাথাকে, ঠিক আছে। পিটুইটাৰী গ্ল্যান্ড ক'ত থাকে তোমাৰ? এটা থাকে তোমাৰ ব্ৰেইনৰ লগত। থাইৰয়েড গ্ল্যান্ডহে থাকে তোমাৰ নেকত। নেকত কি থাকে তোমাৰ? থাইৰয়েড গ্ল্যান্ড থাকে। ব্ৰেইনত কি থাকে তোমাৰ? পিটুইটাৰী গ্ল্যান্ড থাকে। আৰু তাৰ তলত কি থাকে তোমাৰ? এড্ৰিনেল গ্ল্যান্ড থাকে, তাৰ তলত পেনক্ৰিয়াছ থাকে, ঠিক আছে। তো এইখিনি। নেক্সট কুৱেশ্যন নম্বৰ 45। নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 45। 45ত কাৰ কথা কৈছে তোমাৰ? কুৱেশ্যন 45 উইথ ৰেফাৰেন্স টু তোমাৰ কি হয়? ফটোসিনথেসিস। খালক সংশ্লেষণ, ফটোসিনথেসিসৰ কথা সুধিছে। What is the process involved in the photosynthesis? Photosynthesis process কি? Yes, obviously free energy converted into potential energy and store। তো free energy যোনটো থাকে এইটো আমি potential energy লৈকে কনভার্ট কৰি দিওঁ, সেইটো হ'ল তোমাৰ কি? photosynthesis, ঠিক আছে। 45। নেক্সট আহিলে তোমাৰ 46। নেক্সট আহিলে তোমাৰ 46। Cell is considered the basic unit of life। একদম পুৰা NCERT এইটো ফাৰ্ষ্ট লাইনে আছে তোমাৰ। Cell is the considered as the basic unit of life। আৰু এইটো ষ্টেটমেন্টৰ কাৰণে সুধে, এইটো পুৰা NCERT লাইন। The size of the cell is directly related to the size of the body of the animal। No, বডিৰ লগত একো ৰিলেটেড নাই তোমাৰ এনিমেলৰ, ঠিক আছে। সাইজ অফ দ্য সাইজ তোমাৰ ডিটাৰমাইন নকৰে, ঠিক আছে। দ্য সাইজ অফ দ্য চেল হেড নো ৰিলেশ্যন উইথ দ্য সাইজ অফ দ্য বডি অফ দ্য এনিমেল অৰ দ্য প্লান্ট। ইট ইজ নট নেচেচাৰী দ্যাট দ্য চেল ইন দ্য এলিফেণ্ট মাষ্ট বিগাৰ দেন দ্য ড'জ ইন দ্য ৰেট। এনেকুৱা নহয় যে প্লেণ্টৰ তোমাৰ এলিমেণ্ট হাতীৰ তোমাৰ হাতী ডাঙৰ হয় কাৰণ হাতীৰ চেলটো বেছি থাকিব, বেছি ডাঙৰ হ'ব। তোমাৰ ৰেটৰ, মাউচৰ বা নিগনিৰ তোমাৰ সৰু হয় কাৰণে নিগনিৰ চেলটো কম হৈ থাকিব, সেনেকুৱা নহয়। এইটো বহুত একো ডিটাৰমাইন নকৰে চেল। ফাৰ্ষ্ট ইজ ৰং। Second statement, all cells of a particular organism are always the same। No, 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 all cells of a particular always the same নহয়। Statement number 2 wrong। 3, virus have the smallest cell, ঠিক আছে। virus have the smallest cell, এইটো তোমাৰ wrong হয়, ঠিক আছে। ভাইৰাছৰ ক্ষেত্ৰত এইটো তোমাৰ ৰং হয়। ভাইৰাছক আমি কি কৰোঁ? নট দা কনচেপ্ট লিভিং অৰ্গানিজম বুলি ধৰা নহয়, ঠিক আছে। বাছ ভাইৰাছৰ তাতে কি নাথাকে? চেল নাথাকে, ঠিক আছে। ষ্টেটমেণ্ট নম্বৰ 3 ইজ অলছো ইনকাৰেক্ট। তো কোনকেইটা ইয়াতে? গোটেইকেইটা ইনকাৰেক্ট। চৰি, ইয়াৰ এনচাৰ ইজ ডি, বিকজ ইয়াতে ইনকাৰেক্ট সুধিছে। ইয়াতে কোনকেইটা ইনকাৰেক্ট? গোটেইকেইটা ইনকাৰেক্ট। 1 2 3 গোটেইকেইটা ইনকাৰেক্ট হয় ইয়াতে। নেক্সট কুৱেশ্যন নম্বৰ 47। নেক্সট আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 47 উইথ ৰেফাৰেন্স টু চেল বায়লজিৰ কথা সুধিছে। বায়লজি এগেইন NCERT কুৱেশ্যন। প্লেন্ট চেলছ হেভ এ চেল ৱাল হুইচ ইজ এবচেণ্ট ইন দ্য এনিমেল চেল। য়েছ, কাৰেক্ট। প্লেন্ট চেলত কি থাকে? তোমাৰ চেল ৱাল থাকে, আৰু এনিমেল চেলত তোমাৰ চেল ৱাল নাথাকে, ঠিক আছে। ষ্টেটমেণ্ট নাম্বাৰ 2, both plant and animal cell have chloroplast। No, প্লেন্ট চেলত ক্লৰ'প্লাষ্ট থাকে, এনিমেল চেলত তোমাৰ ক্লৰ'প্লাষ্ট নাথাকে, ঠিক আছে। Second statement is wrong। Plant cell have smaller vacuoles compared to the animal cell। No, plant cell have the larger vacuole than the compared to the তোমাৰ animal cells। Third number statement is also wrong। তো এনসাৰ হ'ব ইয়াতে কোনকেইটা ইনকাৰেক্ট সেইটো সুধিছে। এনসাৰ is D, 2 and 3 is the incorrect option।
নেক্সট 48 অলপ এপ্লাইড বেছ কুৱেশ্যন হয় ঠিক আছে কি সুধিছে ইয়াতে এ মেৰিড কাপল এডপ্টেড এ মেল চাইল্ড এটা মেৰিড কাপল আছে তেওঁলোকে এটা মেল চাইল্ড এটা এডপ্ট কৰি ল'লে এ ফিউ ইয়াৰ্ছ লেটাৰ টুইন বয়জ ৱেৰ বৰ্ণ টু দেম কেইবছৰৰ পিছত কি হ'ল তেওঁলোকৰ দুটা সন্তান জন্ম পালে দুটা টুইন হয় দ্য ব্লাড গ্ৰুপ অফ দ্য কাপল দুটাৰ ব্লাড গ্ৰুপ হ'ল এ বি পজিটিভ আৰু ও নিগেটিভ এ বি আৰু ও নিগেটিভ দ্য ব্লাড গ্ৰুপ অফ দ্য থ্ৰী চন ইজ পজিটিভ বি পজিটিভ এণ্ড ও পজিটিভ তো যোনটো তিনিটা সন্তান হ'ল ঠিক আছে তেওঁলোকৰ দ্য ব্লাড গ্ৰুপ অফ দ্য থ্ৰী চন ইজ এ পজিটিভ থ্ৰী চন মিনছ কি প্ৰথমটোত আছিলে কি এডপ্ট কোনটো কৰিছিলে এ পজিটিভ বি পজিটিভ নেক্সট টুইনটোৰ আৰু এটা আছিলে ও পজিটিভ ঠিক আছে দ্য ব্লাড গ্ৰুপ অফ দ্য এডপ্টেড চন ইজ তো ঠিক আছে তো তিনিটা আমি হৈ গ'ল ন এটা হ'ল তোমাৰ এডপ্টেড কৰা আৰু দুটা হ'ল তোমাৰ টুইন ঠিক আছে এটা হ'ল এডপ্টেড আৰু এটা হ'ল তোমাৰ টুইন তিনিটা বাচ্চা হৈ গ'ল আৰু তিনিটা বাচ্চা ইয়াতে দিয়া আছে যে থ্ৰী চন ইজ এ পজিটিভ বি পজিটিভ আৰু ও পজিটিভ তিনিটা পজিটিভ হৈ গ'ল তিনিটা বাচ্চা সুধিব কুৱেশ্যন সুধিছে যে ব্লাড গ্ৰুপ দ্য এডপ্টেড চন ইজ কোন এডপ্টেড চনৰ ব্লাড গ্ৰুপটো কোনটো হ'ব এতিয়া যদি আমি তোমাৰ যোনটো টুইনৰ ব্লাড গ্ৰুপ সেইটো যদি পাই যাম আমি এডপ্টেড ব্লাড গ্ৰুপটো আমি পাই যাম ঠিক আছে এডপ্টেড যোনটো আছে তাৰ ব্লাড গ্ৰুপটো আমি পাই যাম তো ইজ বায়োলজিকেল প্ৰেজেন্ট ডোনেটছ অফ দ্য টু এ বি ও জিন অফ দ্য চাইল্ড আৰু এ আৰু বি যোনটো ডমিনেট কৰে ও জিনটো তোমাৰ ৰেচেছিভ হয় ফৰ এক্সাম্পল ইফ এন ও জিন ইজ পেয়াৰ্ড উইথ এন এ জিন দ্য ব্লাড গ্ৰুপ টাইপ উইল বি এ ঠিক আছে ও আৰু এ যদি তোমাৰ প্লাছ হয় তেতিয়াহ'লে ব্লাড গ্ৰুপ আমি কি পাওঁ এ পাওঁ তো কাপলটোৰ কি হয় তোমাৰ এ বি পজিটিভ এ বি পজিটিভ ব্লাড গ্ৰুপ আৰু যদি এ প্লাছ ব্লাড গ্ৰুপ হয় তেতিয়াহ'লে কি হ'ব ও নিগেটিভ ব্লাড গ্ৰুপ আমাৰ পোৱা যায় ঠিক আছে এ প্লাছ জিনটো তোমাৰ কি কৰে তোমাৰ ডমিনেট কৰে অ'কে তো ব্লাড গ্ৰুপ যোনটো তোমাৰ এডপ্টেড চাইল্ড হ'ব ন এডপ্টেড চাইল্ডৰ যোনটো আমি যদি ব্লাড গ্ৰুপ চাব যাওঁ এইটো হ'ব তোমাৰ কি ও পজিটিভ ঠিক আছে বিকজ যোনটো তোমাৰ এ পজিটিভ আৰু বি পজিটিভ এই ব্লাড গ্ৰুপ দুটা তোমাৰ টুইনৰ ক্ষেত্ৰত পোৱা যাব আৰু ও পজিটিভ ব্লাড গ্ৰুপটো ডাইৰেক্টলি হ'ব তোমালোকৰ এডপ্টেড চাইল্ডৰ ক্ষেত্ৰত 48ৰ এনচাৰ ইজ এ নেক্সট কুৱেশ্যন নম্বৰ 49 ষ্টেম চেলছৰ কথা সুধিছে ইয়াতে ষ্টেম চেলছ ঠিক আছে ষ্টেম চেলছৰ কথা কৈছে ষ্টেম চেলছ ইজ এ চেল উইথ এ ইউনিক এবিলিটি টু ডেভেলপ ষ্টেম চেলবিলাক কি হয় তাত ইউনিক এবিলিটি থাকে যে তেওঁলোকে ডেভেলপ কৰি থাকিব পাৰে ঠিক আছে তেওঁলোকে ডেভেলপ কৰি থাকিব পাৰে তো ফাৰ্ষ্ট ষ্টেটমেণ্ট ষ্টেম চেলছ কেন বি ডিৰাইভ ফ্ৰম মেমেলছ অনলি নো অকল মেমেলতে নোপোৱাই বেলেগ বেলেগ অৰ্গেনিজমত কি পোৱা যায় তোমাৰ ষ্টেম চেলছবিলাক পোৱা যায় ষ্টেম চেল অকল মেমেলতে পোৱা নাযায় মাল্টি চেলৰ অৰ্গেনিজমবিলাকতো ষ্টেম চেল পোৱা যায় ফাৰ্ষ্ট ষ্টেটমেণ্ট ইজ ৰং ষ্টেম চেল কেন বি ইউজ ফৰ স্ক্ৰিনিং নিউ ড্ৰাগছ য়েছ ষ্টেম চেল বহুতখিনি এডভান্স হয় ডেভেলপ হৈ থাকে ষ্টেম চেল কেন বি ইউজ ফৰ মেডিকেল থেৰাপিজ য়েছ 2 and 3 is the correct answer is B next last question number 50 এটা ভিটামিন ডি আছে আৰু ডেফিচিয়েন্সি দিয়া আছে ঠিক আছে ইয়াতে ভিটামিন দিয়া আছে আৰু ইয়াতে ডেফিচিয়েন্সি দিয়া আছে ভিটামিন চিৰ অভাৱত কি হয় স্কাৰ্ভিক ৰোগ হয় পাইছো ভিটামিন ডিৰ অভাৱত কি হয় তোমাৰ ৰিকেটছ ৰোগ হয় য়েছ পাইছো আমি ঠিক আছে ষ্টেটমেন্ট 2 টো কাৰেক্ট ভিটামিন ই ডেফিচিয়েন্সি হলে কি হয় তোমাৰ নাইট ব্লাইণ্ডনেছ ভিটামিন চিৰ তোমাৰ ভিটামিন ইৰ অভাৱত নহয় নাইট ব্লাইণ্ডনেছ হয় তোমাৰ ভিটামিন এৰ অভাৱতহে তোমাৰ নাইট ব্লাইণ্ডনেছ হয় আৰু ভিটামিন ইৰ অভাৱ হলে তোমাৰ কি হয় নাৰ্ভ আৰু মাছল বিলাক তোমাৰ ডেমেজ হয় ভিজন আইছত প্ৰব্লেম হয় আৰু ইমিউন চিষ্টেম তোমাৰ উইক হয় তো থাৰ্ড পেয়াৰ ইজ ইনকাৰেক্ট এনচাৰ ইজ A 1 and 2 অনলি ঠিক আছে আজি আছিলে তোমাৰ সায়েন্স এণ্ড টেকনলজি পাৰ্ট 1 নেক্সট আহিব তোমাৰ এপ্লিকেশ্যন বেছড আজি মেইনলি বেছিক সায়েন্সৰ ওপৰতে আছিলে ওকে নেক্সট সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো সকলোকে যিমানবিলাক আছে তোমালোকে ওকে তো হেপী বিহু ভালকে পঢ়া বাট এনেকুৱা নহয় যে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো মিনছ কি ৰঙালী বিহুটো এনেকে এনি টাইম চেলিব্ৰেট কৰি নাথাকা পঢ়িব লাগিব বিকজ এক্সামৰ ডেট দিলে যোনটো জুন 8 জুনত তোমালোকৰ কি হ'ব তোমাৰ এক্সাম হ'ব তো ভালকে পঢ়া বিহু এনজয় কৰা বাট লগতে পঢ়াটো মেইনটেইন কৰি ৰাখিবা তো হেপী বিহু টু অল অফ ইউ তো থেংক ইউ এভৰিৱান এণ্ড গুড নাইট টু এভৰিৱান এণ্ড জয়